হিপনোথেৰাপিও কৰোঁ চ' মই মানুহক হিপনোটাইজ কৰিব পাৰোঁ হিপনোটাইজটো সঁচাই কনচেপ্টটো কাম দিয়ে নে এবছলিউটলি কাম দিয়ে এইগৰাকী মহিলা আহিছিল তেওঁৰ 8 বছৰ বাচ্চা হোৱা নাছিল লেটছ ডেলভ ইনটু আ পাষ্ট লাইফ তাত দেখা হ'ল মানুহগৰাকীৰ বা ট্ৰেইন এখনত গৈ আছে তেওঁ নিজে কৈ গৈ আছে দেই যে মই ট্ৰেইন এখনত গৈ আছোঁ মোৰ হাজবেণ্ড মোৰ কাষত আছে কোলাত মোৰ বাচ্চাটো আছে কমিউনেল ভাইলেঞ্চ হৈছে 3টা মানুহ সোমাই আহি তেওঁৰ হাতৰ পৰা বাচ্চাটো কাঢ়ি তেতিয়া মানুহজনী ইমান ডাঙৰকৈ চিঞৰিছে কি হৈছে কিয় চিঞৰিছা তাই কৈছে মোৰ বাচ্চাটোৰ ডিঙিটো কাটি দিলে শ্বি ৱাজ ব্ৰট আউট অফ দ্য ষ্টেট অফ হিপনোচিছ 3 মাহৰ পিছত দ্য লেডি বিকেম প্ৰেগনেণ্ট কনচিভ কৰিলে আৰু এবছৰ পিছত বেবীটোক লৈ আনিছে মই কৈছোঁ তোমাৰ কি হ'ল তুমি যে এনেকুৱা হৈ গ'লা নাই মেম মই একো কাম খালি পঢ়ি থাকোঁ কিয় পঢ়ি থাকা দেন হি ছেড টু মি মায়ে মোক সেইদিনা ক'লে যে যদি মই 90% নাপাওঁ তেতিয়াহ'লে মায়ে ছুইচাইড কৰিব চ' যদি মই আপোনাক একদম চিম্পল টাৰ্মছত সোধোঁ হাউ টু মুভ অন Parents seem to think that adolescent love is just stupid love. কিন্তু ৰিবাউণ্ডত কৰাটো একেবাৰে উচিত নহয় because তুমি আধা ভঙা হৈ আছা আৰু ভঙা মানুহ এজনে নতুন ৰিলেশ্যনশ্বিপত যদি সোমাই যায় আইদাৰ ইটো মানুহজনকে ভঙাই পেলাব নহ'লে সেই ৰিলেশ্যনশ্বিপটো আকৌ ভাঙিব তেতিয়া 10 বছৰ 20 বছৰ 30 বছৰ পাৰ হ'লেও লাইফটো মুভ অন নহয় ফ্ৰাষ্ট্ৰেশ্যন অহাটো ডাঙৰ কথা নহয় হাৰ্ট নে মাইণ্ড দুইটা জৰুৰী জানা বাট দেন ছ'চাইটিত চাইক'লজি কৈ দিয়াৰ লগে লগে বা কাউন্সেলিং কৈ দিয়াৰ লগে এটা কথা কৈ দিয়ে ল'ৰা পগলা হ'ল Overthinking comes from a very critical mind. তোমাৰ যদি মনটোৱে খুব খুটখাটকৈ কথা ভাবি থাকে অনবৰতে তেতিয়াহ'লে তোমাৰ অনবৰতে তুমি ভাবিয়ে থাকিবা নমস্কাৰ পডকাষ্টৰ এক নতুন খণ্ডলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ পডকাষ্টৰ এপিছ'ডটো এনেকুৱা যদিও মই এই পডকাষ্ট এপিছ'ডটো হোষ্ট কৰিছোঁ এই পডকাষ্ট এপিছ'ডটো ওলোৱাৰ পিছত ময়ো নিজে এজ এন অডিয়েঞ্চ এবাৰ চাম কাৰণ ইয়াতে বহুত প্ৰশ্নৰ উত্তৰ আছে আমি আমাৰ দেহক লৈ বহুত জ্ঞাত যে আমাৰ দেহক লৈ কি ধৰণৰ সমস্যাৰ আমি সন্মুখীন হ'ব পাৰোঁ কিন্তু মেণ্টেল হেল্থ আমাৰ আচলতে কি ধৰণে আমি চিন্তা কৰোঁ কি ধৰণে ভাবোঁ সেইখিনিও আচলতে বহুত সমস্যাৰ সন্মুখীন হয় কেতিয়াবা আমি গম পাওঁ কেতিয়াবা আমি গম নাপাওঁ আৰু যেতিয়া আমি গম নাপাওঁ হয়তো আমি বুজি নাপাওঁ লয়া আগৰৱালা আচলতে প্ৰখ্যাত নাম অসমত লগতে আমি যেতিয়া চাইক'লজিৰ কথা কওঁ তেওঁৰ নাম প্ৰথমতে আহে তেওঁৰ লগত আজি বিভিন্নটা এনেকুৱা প্ৰশ্নৰ উত্তৰ বিচাৰিলোঁ যি প্ৰশ্নৰ উত্তৰ আমি বিচাৰি নাপাওঁ এই পডকাষ্টৰ এপিছ'ডটো শেষলৈ চাব লগতে অনুৰোধ থাকিল যদি আপোনালোকৰ কিবা এনেকুৱা সমস্যা আছে যি সমস্যাৰ উত্তৰ পালে কমেণ্ট ছেকশ্যনত জনাব লগতে কোনখিনি পাৰ্ট শুনি আটাইতকৈ বেছি ভাল পালে আমাৰ টাইম ষ্টেমত আমি মেনশ্যন কৰি দিছোঁ এই টাইম ষ্টেমৰ সহায় লৈ পালে বা আপুনিও যদি নিজে চাই আছে আমাক জনাব কোনখিনি পাৰ্ট আপুনি আটাইতকৈ ভাল পালে এই পডকাষ্টৰ এপিছ'ডটো শেষলৈ চাব মেম ৱেলকাম টু দ্য পডকাষ্ট থেংক ইউ so much কি খবৰ আপোনাৰ ভাল আজি আহি খুব ভাল লাগিছে ইয়ালৈ তোমাক বিশেষকৈ লগ পাবলৈ গোটেই টিমটো আৰু মেম কেনেকুৱা গৈছে আজিৰ দিনটো বিশেষকৈ যদি সুধিব যাওঁ আজিৰ দিনটো আপোনাৰ কেনেকুৱা গ'ল মই যথেষ্ট হেপী কাৰণে মই যিটো কৰি ভাল পাওঁ কাউন্সেলিং আজি দিনটোকে সেইটোকে কৰি ডাইৰেক্টলি ইয়ালৈ আহিছোঁ তোমালোকৰ তালৈ আপোনালোকৰ স্কেডিউলটো ইউজুৱেলি কেনেকুৱা হয় যদি মই একদম মই বৰ্তমান মই বাই এপইণ্টমেণ্ট মোৰ স্কেডুলছবোৰ লওঁ এপইণ্টমেণ্টছবোৰ তেনেকৈ আহে আৰু এফালৰ পৰা মই বহি যাওঁ আৰু কাউন্সেলিংবোৰ কৰি থাকোঁ আৰু ক্লায়েণ্টছ আহি থাকে থ্ৰু এপইণ্টমেণ্ট আৰু তেনেকৈ কৰিলে মই ভাল পাওঁ বিকজ মানুহক সময় দিব লাগে জানানে আই থিংক যেতিয়া কোনোবাই প্ৰব্লেম এটা লৈ আহে তেওঁলোকে বিচাৰে যে মানে কোনোবা এজনে শুনে ভালকৈ প্ৰত্যেকটো কথা অলপ মন দিয়ে সেইখিনিত আধা আধি মানে শান্তি পায় চ' মোৰ তেনেকৈ কৰি ভাল পাওঁ মাত্ৰ 4টা কেছ লওঁ দিনে আৰু মানে মন দি পেলাই প্ৰত্যেকজন ক্লায়েণ্টৰ লগত অলপ আপোন ভাৱ এটা অনাওঁ বহুত যথেষ্ট শান্তি পায় তেনেকৈ মেম এই টাইম দিয়া যোনটো কথা ক'লে টাইমটো বহুত ক্ৰুচিয়েল ফেক্টৰ হৈ যায় আৰু বহুতৰ লাইফত মই যি নিজে ফিল কৰোঁ যে এই টাইমৰ কাৰণে বহুত প্ৰব্লেমছ আহে আজিৰ পৰা কেইটামান বছৰৰ আগত মেণ্টেল হেল্থটো বৰ প্ৰচলিত নাছিল আমাৰ সমাজত আজিৰ সময়ত যিমান প্ৰচলিত হৈছে মই যদি আপোনাক একদম চিম্পল টাৰ্মছত ডিফাইন কৰিব কওঁ মেণ্টেল হেল্থটো একচুৱেলি হয় কি মেণ্টেল হেল্থ যেনেকৈ ফিজিকেল হেল্থ তোমাৰ যাতে মনটোত শান্তিত থকা মই সেইটোৱে ভাবোঁ আল্টিমেটলি আমি চবেই শান্তি পাবলৈ বিচাৰোঁ যিকোনো ধৰণে আৰু আমি যিবোৰ এক্টিভিটিজ কৰোঁ সেইবোৰ চব জড়িত হৈ থাকে শান্তি লৈ পেলাই চ' আই বিলিভ that mental health is about mental peace. It is about a state of happiness within yourself. আৰু সেই বস্তুটোৱে
অনাবৰ কাৰণে যথেষ্ট বাটো আছে কিন্তু কেতিয়াবা আমাৰ যদি কেতিয়াবা লাইফৰ এডভাৰ্চিটি আহি যায় আমি আকৌ কেনেকৈ মাজ ৰাস্তালৈ আহিব পাৰোঁ আমি আকৌ নিজৰ মনটো কেনেকৈ ঠিক কৰিব পাৰোঁ সেই বস্তুটো আমি চবেই জনা উচিত আৰু দ্য মাইণ্ড ইজ এ ফেণ্টাষ্টিক মেচিন আমি কৰিব পাৰোঁ আমি চেষ্টা কৰিলে আমাৰ মনটো আমি ট্ৰেইন কৰিব পাৰোঁ দেট আই বিলিভ ইজ দি এছেঞ্চ অফ হাউ টু কাম বেক টু মেণ্টেল হেল্থ এণ্ড কিপ এ গুড মেণ্টেল হেল্থ মন বুলি কোৱাৰ লগে লগে হাৰ্ট নে মাইণ্ড দুইটা জৰুৰী জানা দুইটা ডাইৰেক্টলি কানেক্টেড ইয়ৰ হাৰ্ট এণ্ড মাইণ্ড বাট দে মাষ্ট বি বেলেঞ্চড চ' ইম'চনেল ইণ্টেলিজেঞ্চৰ যেতিয়া আমি কথা কওঁ ইম'চনেল ইণ্টেলিজেঞ্চ ইজ দ্য বেলেঞ্চ অফ দ্য মাইণ্ড এণ্ড দ্য হাৰ্ট সেই দুইটা বস্তু সমানেই তুমি প্ৰত্যেকটো লাইফৰ মুহূৰ্তত এই দুইটা বস্তু মিলি পেলাই ভাবিব লাগিব চ' দ্য মাইণ্ড এণ্ড দ্য হাৰ্ট ৱেন দে ৱৰ্ক টুগেডাৰ দে ৱৰ্ক দ্য বেষ্ট মই ভাবোঁ মেম আৰু যদি চিম্পল চেঞ্চত সোধোঁ আমি চবে এটা বস্তু এটেইন কৰিব খোজোঁ জীৱনত সেইটো হৈছে হেপিনেছ চ' একদম শ্বৰ্ট টাৰ্মত ডিফাইন কৰিলে হোৱাট ইজ হেপিনেছ সুখী হোৱাটো কি অনেষ্টলি মই বহুত এই প্ৰশ্নটো মই বহুত চিন্তা নিজেই কৰোঁ এণ্ড সেই বস্তুটো আমি জুখিম কেনেকৈ জুখিবলৈ অসুবিধা কেতিয়াবা কিন্তু খুব যদি তুমি বেচিকলি সোধা মই যদি তোমাক হাউ হেপী আৰ ইউ হেভ টু চি আ ফুল চাৰ্কল পিকচাৰ এটা চাব লাগিব বহুত ক্ষেত্ৰ আমাৰ লাইফৰ বেলেগ বেলেগ ডিপাৰ্টমেণ্টছ আছে প্ৰত্যেকটো ডিপাৰ্টমেণ্টত এটা সুখী ফিলিং এটা হ'ব লাগিব ভিতৰৰ পৰা ৱে ইউ ফিল কণ্টেণ্ট ইট ডাজন্ট মিন তুমি অতি হেপী হ'ব লাগিব জপিয়া হেপীটো মই কোৱা নাই কিন্তু এটা ছেটিছফেকশ্যন এণ্ড আই থিংক ছেটিছফেকশ্যন ইন ডিফাৰেণ্ট এৰিয়াজ অফ ইয়ৰ লাইফ উইল এমাউণ্ট টু আ টোটেল হলিষ্টিক হেপিনেছ মই সেইটো ভাবোঁ আৰু সেই বুলিয়ে যে আমি টোটেলি হেপী হ'ব লাগিব ক'ৰবাত আৰু ক'ৰবাত দুখত থাকিব লাগিব সেইটো নহয় প্ৰত্যেকটো এছপেক্টতে অলপ মানে এনেকুৱা হেপী হ'ব লাগিব য'ত তুমি কণ্টেণ্ট বেলেঞ্চড এবছলিউটলি হুৱে য'ত কষ্ট নোপোৱা এণ্ড আল্টিমেটলি দেট উইল লিড টু a sense of happiness and a sense of internal peace মই সেইটো ভাবোঁ মেম এতিয়া হেপিনেছৰো ষ্টেজেছ থাকে ধৰা মই যেতিয়া সৰু আছিলোঁ এতিয়া যেতিয়া ভাবোঁ চাইল্ডহুডৰ হেপিনেছ আছিল স্কুল কেতিয়া খতম হ'ব ঘৰ আহি ৰেষ্ট ল'ম এতিয়া এনেকুৱা হৈ গৈছে আকৌ স্কুলৰ দিনলৈকে যাব মন যায় আৰু এনেকুৱাও ফিল হয় যেতিয়া ডাঙৰ কাৰোবাৰ লগত কথা পাতোঁ তেওঁলোকে আমাৰ এইজটোত ঘূৰি আহিব খোজে বা এডলেচেন্স পিৰিয়ডটোত ঘূৰি আহিব খোজে এই ফিলিংটো কিয় হয় কনষ্টেণ্টলি যে আমি আগৰ কথাখিনি ভাবি বিচাৰোঁ যে আগৰটো ভাল আছিল তাৰলৈকে ঘূৰি যাওঁ বৰঞ্চ আমি নাভাবোঁ যে বৰ্তমান সময়খিনিত আমি কি ষ্টেজত আছোঁ বা কি সুখ পাই আছোঁ হয় একচুৱেলি প্ৰত্যেকটো লাইফৰ ষ্টেজ আমি যেতিয়া লাইফ চাইকেলৰ বিষয়ে পাতোঁ প্ৰত্যেকটো লাইফৰ ষ্টেজত সুখ আছে বাট আমি এডাপ্ট কৰিব লাগিব নেক্সট ষ্টেজটোৰ কাৰণে চ' আমি যদি এটা ঠাইত সোমাই থাকোঁ কিছুমান ক্ষেত্ৰত আমাৰ মনত পৰে মায়ে এনেকৈ ৰান্ধিছিলে আমি স্কুলৰ পৰা ইমান ফূৰ্তি লাগিছে সেই মেমৰিটোৱে তোমাক মানে ফূৰ্তি আনাব লাগিব বাট এট দ্য ছেইম টাইম ইউ শুড নট ৱান্ট টু গ' বেক দেয়াৰ বুজি পাইছানে তুমি সেইটো মুহূৰ্তলৈ ঘূৰি যাব বিচাৰিব নালাগে সেইটো যদি হয় দেন ইউ আৰ লিভিং ইন দ্য পাষ্ট প্ৰত্যেকটো মুহূৰ্তত প্ৰত্যেকটো ষ্টেজতে তুমি ভাবিব লাগিব যে এতিয়া মই এইটো ষ্টেজত আছোঁ বিকজ এভৰি ষ্টেজ ইন পিপলছ লাইফছ হেভ এ বিউটিফুল এলিমেণ্ট এভৰি ষ্টেজ আৰু এতিয়া সৰুকালৰ দিনবোৰ বৰ ধুনীয়া তাৰপিছত এডলেচেন্সৰ পিৰিয়ডটোত সেইটোও ভাল তাতে মানে বহুতে প্ৰেমত পৰে ফিলিংছ আহে এণ্ড দেন বিয়া হোৱাৰ পিছতো বেলেগ ফূৰ্তি চ' সেই এডজাষ্টমেণ্টটো আৰু যদি কোনোবা এটা ষ্টেজ দুখ হয় খুব বেছি দুখ হয় তেতিয়া হয়তো সেই ষ্টেজটো অলপ ব্লেংক আউট হৈ যায় ব্ৰেইনটোৱে নিজে ব্ৰেইনটো মানে ইমান সুন্দৰ বস্তু এটা নেগেটিভ ফেজেছবোৰ ব্লেংক কৰি পেলায় তেতিয়া তোমাৰ হয়তো কেতিয়াবা বেছি মনত নাথাকিবও পাৰে বা উল্টাটো য'ত মানে খুব বেছি মনত পৰি যায় আৰু তোমাৰ যদি খুব হেপী চাইল্ডহুড এটা হয় দেন ইউ মে ৱান্ট টু গ' বেক ইন টু দেট পুৰণ দেট অল্ড ফেজ এগেইন তাতে সোমাই থাকি শান্তি পাব পাৰা চ' সেইটো মানে অলপ কাউন্সিলাৰ ভালকৈ বা চাইক'লজিষ্টবোৰ ভালকৈ বুজিব পাৰিব কথা পাতিলে তেতিয়া ধৰা পৰে কাউন্সিলিং ছেশ্যন বা যোনটো থেৰাপি ছেশ্যন দিয়া হয় বা কোৱা হয় কিমান নেচেচাৰী হৈ যায় আজিৰ সময়ত লোৱাটো মানে এইটো একজেক্টলি কনচেপ্ট হিচাপে নতুন নহয় আগৰ দিনত আমাৰ ঘৰুৱা পৰিৱেশত তোমাৰ আইতাক আছিল ককাক বা খুৰী এওঁলোক এটা ঠাইক আমি চবেই গৈ পেলাই প্ৰব্লেমছবোৰ আলোচনা কৰি পেলাই আমাৰ ফেমিলিৰ মাজতে প্ৰব্লেমছবোৰ ঠিক হৈ গৈছিল ইনফেক্ট স্কুলতো
তেতিয়া হয়তো ইমান প্ৰেছাৰ নাছিলে টিচাৰ্ছবোৰ সময় দিব পাৰিছিল তেতিয়া টিচাৰ্ছবোৰে কাউন্সেলিংখিনি কৰি দিছিলে কিন্তু আজিকালি দিনত মানে প্ৰেছাৰ ফ্ৰম অল এংগলছ তাতো ডিজিটেল জেনেৰেশ্যন উই আৰ ইন দ্য মিলেনিয়াম চ' এতিয়া মানে প্ৰব্লেমছবোৰ অতি মেগনিফাইড হৈ গৈছে বুলি ক'ব পাৰি আৰু সেইকাৰণে মোৰ নিচিনা মানুহ কাউন্সিলাৰবোৰ এতিয়া বহুত যথেষ্ট জৰুৰী প্ৰত্যেকটো স্কুলৰ ইনষ্টিটিউশ্যন এটাতো লাগে দৰকাৰ পৰে চ' আই থিংক ইট ইজ আ ভেৰি ইম্পৰ্টেণ্ট টাইম ফৰ কাউন্সেলিং কাৰণ মনৰ শান্তিটো অনোৱাটো হেল্প এতিয়া মই যে মনটো এটা গাই পেলাই যে তোমাৰ মনটো ঠিক কৰি পাব সেইটো নহয় তুমিও চেষ্টা কৰিব লাগিব নিজৰ মনটো ঠিক কৰিবৰ কাৰণে কিন্তু সেই গাইডেঞ্চটো অলপ পোহৰটো চোৱা সেইটো পোহৰ গৈ গোৱা যোৱাচোন সেই অলপ ঠেলি দিয়াটো সেইটো মোৰ কামটো তুমি আগতে মানিব লাগিব তাৰপিছত তুমি নিজে আগবাঢ়ি যাবা ইটছ এ বিউটিফুল প্ৰচেছ আগৰ দিনৰ পৰা চলি আহিছে খালি এতিয়া ফৰ্মেলাইজ হৈছে ইন দ্য ফৰ্ম অফ কাউন্সেলিং সেইটোৱে আল্টিমেটলি আমি যেতিয়া HSত মই যেতিয়া নিজে আছিলোঁ তেতিয়া আমি চাইক'লজি পঢ়িছিলোঁ তেতিয়া আমাক বিৰাট ধুনীয়াকৈ শিকোৱা হয় যে এই স্কুল অফ থটছটো কি হয় কি কেনেকুৱা ধৰণৰ বস্তু হয় বাট দেন ছ'চাইটিত চাইক'লজি কৈ দিয়াৰ লগে লগে বা কাউন্সেলিং কৈ দিয়াৰ লগে এটা কথা কৈ দিয়ে ল'ৰা পগলা হ'ল সেইটোৰ কথা আপুনি কি ক'ব এইটো অতি বেয়া মানে কাউন্সেলিং ইজ ছামথিং ডেট মনৰ শান্তি পাবৰ কাৰণে যায় কিছুমানে কাউন্সেলিং ছেশ্যনছবোৰ কেনেকুৱা হ'ব পাৰে জানা হেল্ল' হাউ আৰ ইউ মনটো অলপ বেয়া লাগিছে মেম হ'ব দিয়া তুমি কোৱাচোন প্ৰব্লেমটো কি প্ৰব্লেমটো হয়তো এটা চলিউশ্যনো নাথাকিব পাৰে সেই শান্তি পাব জাষ্ট আলোচনা কৰাটোৱে জাষ্ট সেই অকণমান যে মনটো পাতলা লাগিল কথাখিনি কাৰোবাক কোৱাটো আৰু সেই মানুহজন এনেকুৱা হ'ব লাগিব গচিপ টচিপ কোৱা মানুহ হ'ব নালাগে বা অবজেক্টিভ হ'ব লাগিব যে ব্লেম কৰিব নালাগে খালি শান্তিৰে কথাখিনি শুনি হয়তো গাইডেঞ্চো নিদিবা মানে কাউন্সেলিং ইজ নট ডেট মই তোমাক ক'ব লাগিব যে তুমি এইটো কৰাচোন এইটো কৰিলে বেছি ভাল হ'ব সেইটো হ'লেও বেয়া আজি মোৰ এই জাষ্ট মই অহাৰ আগতে কাউন্সেলিঙৰ কেছ আহিছে ছোৱালীজনীয়ে কৈছে মানে অতি ঘৰৰ ফাইনেন্সিয়েল কণ্ডিশ্যনত খুব বেয়া কণ্ডিশ্যনত আছে তেতিয়া বেলেগ কাউন্সিলৰ গৰাকীয়ে ক'লে যে তুমি সোনকালে বিয়া হৈ পেলাই তুমি ঘৰৰ পৰা গুচি যোৱা প্ৰব্লেম ছল্ভড দেট ইজ নট দি আনচাৰ সেইটো পটককৈ এটা মানে তেনেকৈ তুমি বিয়া হৈ গুচি যোৱা ইটছ নট দি আনচাৰ সেই এপ্ৰ'চটোৱে ভুল চ' কাউন্সেলিং বিচৰাটো অতি স্বাভাৱিক এতিয়া থেৰাপি বিচৰাটো অতি স্বাভাৱিক আমাৰ মিছকনচেপশ্যনছবোৰ আমি আঁতৰাব লাগে আমাৰ ছ'চাইটিৰ পৰা কাৰণে যোনে যায় দে আৰ একচুৱেলি ভেৰি ষ্ট্ৰং তেওঁলোকে যোনে যায় তেওঁলোকে বুজি পাইছে নিজে বিচাৰিছে যে মোক সহায় লাগে সেই মানুহজন তুমি কেনেকৈ ক'বা উইক বুলি সেই মানুহজন আচলতে মষ্ট ইণ্টেলিজেণ্ট যে বিচাৰি গৈছে সহায় চ' আই কেন মুভ অন ইন মাই লাইফ চ' মই ভাবোঁ যোনে আহে দে আৰ ভেৰি এৱেৰ এণ্ড দে ৰেচপেক্ট দেমছেলভছ ভেৰি মাছ মেম ইজ ইট ফাইন টু বি উইক হোৱাট ডু ইউ ডিফাইন এজ উইক ইম'চনেলি অলপ হেল্পলেছ বা কেতিয়াবা এনেকুৱা হয় য'ত কথাখিনি ক'ব মন নাযায় নিজৰ মনৰ পৰা নিজৰ মাজতে বস্তুখিনি কণ্টেইন কৰি ৰাখিব মন যায় সেইটো কিয় হয় জানা দেট ইজ নট ফাইন তুমি যিটো ক'লা দেট ইজ নট ফাইন বিকজ ইট মিনছ ইউ আৰ স্কেয়াৰ্ড তোমাৰ ক'ৰবাত ভয় আছে ক'ৰবাত তোমাৰ ভয় আছে য'ত তুমি কথাটো উলিয়াব নোৱাৰা প্ৰকাশ কৰিবলৈ নোৱাৰা তুমি নিজেই বুজি পোৱা নাই তোমাৰ প্ৰব্লেমটো একজেক্টলি কি সেইটো ফাৰ্ষ্ট ষ্টেপ আৰু ছেকেণ্ড ষ্টেপটো হ'ল তুমি সেই কথাখিনি নিজৰ মনৰ পৰা উলিয়াই দিয়াটো কাৰোবাক কোৱাটো কিহৰ কাৰণে তুমি ক'ব পৰা নাই কিহৰ কাৰণে তোমাৰ ভয় লাগিছে ইউ উইল হেভ টু ফাইণ্ড দ্য ৰাইট চ'ৰ্চ চ' ছাম পিপল টাৰ্ণ টু স্পিৰিচুৱেলিজম কিছুমানে ভগৱানক কয় কিছুমানে মাক দেউতাকক কয় কিছুমানে কাউন্সেলিং বিচাৰে কিন্তু সেই মনৰ ভাৱটো কথা থ্ৰু ৱৰ্ডছ উলিয়াই দিব পৰাটো অতি জৰুৰী আৰু সেইটো কৰিব পৰাটোৱে এটা ভিক্টৰী বুলি ক'ব পাৰি চ' য়েছ ইউ মাষ্ট টাৰ্ণ ইয়ৰ উইকনেছ ইনটু ষ্ট্ৰেংথ এণ্ড দেট ষ্ট্ৰেংথ উইল বি ৱেন ইউ কেন শ্বেয়াৰ your issue and communicate your issue because ultimately we are social beings আমি social beings কাৰণে আমি কথাবোৰ প্ৰকাশ কৰিবই লাগিব নিজে তাৰপিছত উলিয়াই দিয়াটো বেলেগৰ লগত আলোচনা কৰাটো অতি জৰুৰী যদি মই ষ্টেজ ৱাইজ যাওঁ প্ৰথম ষ্টেজৰ এটা চবতকৈ ডাঙৰ প্ৰেছাৰ হৈ যায় ক্লাছ 10ৰ এক্সামটো আজিকালি বাৰু মেট্ৰিকৰ গুৰুত্ব কমি অহা বুলি কৈ আছে বাট ষ্টিল সেই প্ৰেছাৰটো থাকে তেতিয়া যদি আমি সেই কথাখিনি জেনেৰেলাইজ কৰোঁ একাডেমিক প্ৰেছাৰৰ কথা ক'ব লাগিব আজিকালি স্কুলছতো বা কলেজেছতো ইমান হেক্টিক হৈছে ক্লাছ 11 পোৱাৰ লগে লগে দে আৰ ৰেডি টু মানে গেট প্ৰিপেয়াৰ্ড ফৰ নীট বা JEE বা কম্পিটিটিভ যি এক্সামিনেশ্যনে হওক সেনেকুৱা সময়ত তেওঁলোকে কোনো ছ'চিয়েলাইজ কৰিবলৈ সময় নোপোৱা হৈ যায় মানে মই মেক্সিমাম ষ্টুডেণ্টৰ যদি এটা জেনেৰেলাইজ অপিনিয়ন লৈ যাওঁ
So academic pressure to handle কৰা best way কি হ'ব পাৰে? Right. ইমান ভাল পাইছোঁ তুমি যে প্ৰশ্নটো সুধিছা কাৰণ ইয়াত আকৌ এটা মিছকনচেপশ্যন আছে পেৰেণ্টছে ভাবে যে 14 ঘণ্টা পঢ়িবই লাগিব এইটো অতি ভুল কনচেপ্ট কাৰণটো হ'ল দ্য ব্ৰেইন ইজ চিম্পলি আ মাছল ব্ৰেইনৰ এটা চেচুৰেশ্যন পইণ্ট থাকে আৰু সেই ব্ৰেইনটো অপটিমাইজ কৰিবৰ কাৰণে আমি তাৰ মাজে মাজে কিছুমান বেলেগ এক্টিভিটিজ ভৰাবই লাগিব টু ৰিজুভিনেট দ্য ব্ৰেইন টু মেক ইট ক্লেন্সড এগেইন টু ৰেডি ফৰ এনাডাৰ ছেশ্যন অফ ষ্টাডি পেৰেণ্টছে ভাবে যে দীঘলীয়া সময় এটাত পঢ়ি থাকিলে চবতকৈ ভাল মোৰ আজি ল'ৰাই 14 ঘণ্টা পঢ়িলে 8 ঘণ্টা পঢ়িলে দিছ ইজ ছ' ৰং মই এনে এটা উদাহৰণ দিওঁ মই আচলতে ক'বলৈ নিবিচাৰোঁ কিন্তু মই ক'বলৈ বাধ্য পৰিছোঁ মোৰ ছোৱালী ফৰ এক্সাম্পল মোৰ ছোৱালী পঢ়িছিল ক্লাছ 12 সেই পঢ়ি থাকোঁতে তাই যেতিয়া মানে ফাইনেলছ আহি গ'ল ক্লাছ 12ৰ পৰীক্ষা আহি গৈছে আৰু তাই সেই সময়ত কি কৰে 6টাত উঠি পেলাই 3 ঘণ্টা পঢ়ি লয় 9টা বজালৈকে তাৰপিছত তাই 1.5 ঘণ্টা ৰেষ্ট কৰে গা ধুৱে ব্ৰেকফাষ্ট খাই 10:30 বজাৰ পৰা 1:30 বা 2টালৈকে আকৌ পঢ়িলে ছেকেণ্ড ছেশ্যন সেই ছেশ্যনবোৰ কিন্তু ভাগ থাকে দেই এটা ষ্ট্ৰেচত 3 ঘণ্টা নপঢ়ে খুব বেছি 1 hour 45 minutes পঢ়ি 10 মিনিটৰ ব্ৰেক এটা ল'লে আকৌ 45 minutes কিন্তু সেই তাৰ আগত পুৰা ষ্ট্ৰেটেজাইজ কৰি থৈছে কি পঢ়িব তাৰপিছত 2টা বজাত ভাতকেইটা খাই বাছ ফুৰিব গ'ল চিনাকি মানুহে ফ্ৰেণ্ড এজন আছিলে তেওঁৰ লগত মটৰচাইকেলত ঘূৰি ফুৰি থাকে আৰু 3 ঘণ্টাৰ পিছত 6টা বজাত আহে ডিউৰিং এক্সামছ আৰু মই দিছিলোঁ বিকজ ফূৰ্তি কৰে ফ্ৰেণ্ডছক লগ পাই ফুচকা খাই আহে ছাট খাই আহিব ক'ৰবাত কিন্তু 6টা বজাত ৰেডি বেক অন দ্য টেবল আনটিল 9 o'clock 3 ঘণ্টা পঢ়িব পাছ পেপাৰ কৰিব তাত 9টা 9:30 ভাত খাই 10:30 11টাত শুই যায় আকৌ 6টাত ৰাতিপুৱা উঠিব চ' এনেকৈ পঢ়িলে পৰীক্ষাৰ মাজত পঢ়াৰ পিছত চবেই ক'ব যে কি এই মাজনী কি এনেকৈ বাহিৰত উলিয়াই দিছে পঢ়িব দিয়া নাই পঢ়ি থাকিব লাগে বাট আল্টিমেটলি শ্বি গট 97% in her exams. So the point I'm trying to make is that no all work and no play makes Jack or Jill a dull boy or girl. বুজি পাইছানে মানে অকল পঢ়ি থাকিলে ব্ৰেইন একদম ভাগৰি যাব অতি বেলেগ এক্টিভিটিজ মাজত সোমাব লাগিব বাট নট ডিজিটেল এক্টিভিটিজ দেই আই হেভ টু মেনশ্যন দেট কাৰণ স্ক্ৰীনৰ পৰা বহুত নেগেটিভ ৰেজ আহে যিবোৰ ব্ৰেইনটোৰ এটা বেলেগ ফেজত লৈ যায় we call it the beta phase hey beta phase ot jai goi jo brain to mane retain koribo nware information tar pisot jodi tumi pohibole jwa brain or retention to matro 60 to 65% ahe কিন্তু তাৰ মাজত তুমি যদি জানিবা কিতাপ এখনকে পঢ়িলা বা অলপ খুচকাৰি আহিলা বা নাচিলা বা গান গালা তেতিয়া তোমাৰ ব্ৰেইনটো পুৰা ৰিফ্ৰেছ হয় বা তুমি শুইও দিব পাৰা 2 ঘণ্টা তেতিয়া ব্ৰেইনটো পুৰা ৰিফ্ৰেছ হৈ পেলাই আকৌ 99 to 100% ৰিটেনশ্যন হ'ব পাৰে 90% এই যোনটো কথা ক'লে মই এটা আৰু সুধিব খুজিছোঁ মানে এটা টেকনিক থকা বুলি কয় মই নামটো ঠিক পাহৰি গ'লোঁ মোৰ টাৰ্মটো মাথাত আহি আছে বাট দেন সেইটোত কয় যে 50 minutes পঢ়ি 10 minutesৰ ব্ৰেক এটা ল'বলৈ পমোডোৰো টেকনিক নে কিবা বুলি কয় আহি গ'ল চ' সেই তাতে যে 10 মিনিটৰ যোনটো ব্ৰেক দিয়ে ছাপ'জ মই ইনষ্টাগ্ৰামত ৰিল স্ক্ৰল কৰিলোঁ তেতিয়া মোৰ এটেনশ্যনটো অবভিয়াছলি গুচি যায় তো ৰিলছ আৰু ডিজিটেল মিডিয়াৰ যেতিয়া আহি যোৱাৰ সময়ত এটা ডাঙৰ প্ৰশ্ন আহে যে এটেনশ্যন স্পেনটো চবৰে কমি গৈছে সেইটো সঁচাকৈ মানে কিবা সাইন্টিফিকলি প্রুভেন থিওরি আছে এটো ৰিডাৰ্ছ ডাইজেষ্টৰ মেডিকেল থিওৰিজ আছে ইয়াত আই ওয়াজ ৰিডিং ওয়ান তোমাৰ ইটস দ্য ওয়েভস একচুয়ালি দ্য ম্যাগনেটিক ৰেডিয়েশন কামিং ফ্ৰম দ্য স্ক্ৰীন LCD screens of prahe so that it could be a television it could be a mobile it's the screen activity that actually lulls the brain into a state of hypnosis or hypnotic state at loyane one part of the brain so brain or hui jai বুলি ক'ব পাৰি টোপনিলে যায় এইটো বিটা ফেজ হ'লে গুচি যায় চ' সেই ফেজটোত গুচি গ'লে ব্ৰেইনৰ যিটো হাফ অলপ টোপনি যায় তে তাৰ পিছত তুমি যদি পঢ়িবলৈ চোৱা প্ৰেক্টিকেলি ইট ইজ ইম্পচিবল চ' এনি স্ক্ৰীণ এক্টিভিটি শুড বি ষ্টপড কমপ্লিটলি ডিউৰিং ষ্টাডি পিৰিয়ডছ ষ্টাডি পিৰিয়ডটো হৈ যোৱাৰ পিছত 1 ঘণ্টা আৰামত ইনষ্টাগ্ৰাম কৰি থাকা সেইটো কোনো প্ৰব্লেম নাই বাট নট ডিউৰিং ষ্টাডিজ মানে স্ক্ৰীণ টাইমৰ ফেক্টৰটো সঁচাই ইনফ্লুৱেঞ্চিয়েল হয় একদম সঁচাকৈ it's a biological fact বুলি ক'ব পাৰি medical fact আপুনি এনেকুৱা ক্লায়েন্টছ কেতিয়াবা পায়নে যোনে এনেকুৱা ইস্যুজ ফেস কৰে yes বহুত ষ্টুডেণ্টছ পাইছোঁ যোনবোৰ টপাৰ্ছ হয় পৰীক্ষাত 90% পায় তাৰ পিছত যেতিয়া পৰা এইবোৰ কৰিবলৈ আৰম্ভ কৰে বা 70% they are performing under par আৰু এটা কথা মই ইয়াতে ক'ব বিচাৰোঁ whether you are a student of 80% whether you are a student of 75% never perform below par whatever you get মানে you have to have that feeling of মই সবতকে ভাল কৰিলোঁ চেষ্টা কৰিলোঁ মানে I gave my best তাৰপিছত যিমানে তুমি ৰিজাল্ট পোৱা তুমি সুখী হ'বাই
তুমি 95 পোৱা বা তুমি 65 বা 75 পোৱা দ্যাট ইজ হোৱাট ইউ ডিজাৰ্ভ বিকজ ৰিগ্ৰেট তেতিয়া নাথাকে ৰিগ্ৰেট থাকিলে কিন্তু লাইফ লং কাৰণে বেয়া এইটো একদম সঁচা কথা ৰিগ্ৰেট থাকিব নাপায় মানুহৰ আমি সেইকাৰণে এয়া কৰোঁ এক্সামৰ কালি এক্সাম আছে ছাপ'জ আগদিনা ৰাতি পঢ়ি পেলাই 70% ইউ ন' হোৱাট সেইটো এটা ভাল দেৰ ইজ এ 24-hour পিৰিয়ড থাকে তুমি যদি আগদিনা পঢ়া সেইটো আকৌ ৰিটেইন হয় জানা পিছদিনাৰ কাৰণে হয় নেকি তুমি মানে ইট ৰিটেইনছ ফৰ 24 hours তাৰপিছত কমি যায় সেইকাৰণে বহুতে আগদিনা পঢ়ি পেলাই ভাল কৰি ওলায় সেইকাৰণে ব্ৰেইনটো সোমাই যায় অলপ মানে ৰিটেইন কৰিব 24 hours বাট ইফ ইউ কিন্তু তাত যদি পৰীক্ষা যদি 4 দিনৰ পিছত হয় তেতিয়া তুমি বেয়া কৰিবা কাৰণে তেতিয়া সেইকাৰণে গেপ দিলে বেয়া হয় এক্সামৰ মাজত সেইটোৱে মেন তাৰপিছত নেক্সট যেতিয়া এই কম্পিটিটিভ এক্সামছৰ মাজত কুৱেশ্যন আহিছে তেতিয়া আহি যায় এটা পেৰেণ্টেল প্ৰেছাৰ মানে আপুনি অভিয়াছলি ক'লে মোক বুজালে বাট দেন যদি মই আৰু অলপ ডেপ্থত সুধিব যাওঁ যে সেই পেৰেণ্টেল প্ৰেছাৰটো এতিয়া মাক কেতিয়াবা কথাটো বুজাবলৈ অলপ টান হয় বা দেউতাক কথাটো বুজাবলৈ টান হয় তেতিয়া সেই ষ্টুডেণ্টজনে বা ছাত্ৰ ছাত্ৰীজনে কেনেকৈ আচলতে এই বস্তুটো টেকেল কৰিব পাৰে মই মোৰ এটা কেছ মনত পৰিছে আচলতে মই কিতাপখনত মোৰ কিতাপত মই এই কেছটো লিখিছোঁ মই কিন্তু তোমাক এবাৰ কওঁ ঠিক তুমি কোৱাৰ দৰে ল'ৰা এটা আহিছিল সি অন্নবৰতে পঢ়িয়ে থাকে সি 4 ঘণ্টা খালি শুৱে কিন্তু অন্নবৰতে পঢ়ি থাকে আৰু মই তাক পাইছিলোঁ যেতিয়া সি ক্লাছ 8-9ত আছিলে এতিয়া সি 11ত আছে 12ত আছিলে সি একেবাৰে ক্ষীণাই গ'ল ল'ৰাটো তাৰ গোটেই মানে স্কেলেটনৰ চিমটমছবোৰ তাৰ মানে গোটেই গালৰ চিক বনছবোৰ ওলাই আহিছে মই কৈছোঁ তোমাৰ কি হ'ল তুমি যে এনেকুৱা হৈ গ'লা নাই মেম মই একো কাম খালি পঢ়ি থাকোঁ কিয় পঢ়ি থাকা দেন হি ছেড টু মি মায়ে মোক সেইদিনা ক'লে যে যদি মই 90% নাপাওঁ তেতিয়াহ'লে মায়ে ছুইচাইড কৰিব চ' সি কৈছে মায়ে যদি ছুইচাইড কৰে মেম মোৰ কি হ'ব মই আহি কান্দি কান্দি বেচেৰা ল'ৰাটো ভাঙি পৰিছে হি হেজ গিভেন হিজ লাইফ যাতে মানে মাকৰ যাতে একো নহয় মাক সি যাতে পাৰ্চেণ্টেজটো পায় নহ'লে মাকে ছুইচাইড কৰিব সি ইঞ্জিনিয়াৰিঙত পঢ়িবই লাগিব পাছ তেতিয়া দিনত ইমান মানে সেই এণ্ট্ৰেঞ্চ ইমানত জোৰ নাছিলে তেতিয়া তথাপিও সি বহুত কষ্টত আছিলে ল'ৰাটো ইমিডিয়েটলি সি মানে প্ৰেছাৰ কুকাৰ চিটুৱেশ্যন এটা হৈছে সি যদি পাৰ্চেণ্টেজটো নাপায় মাকৰ কিবা মাকে মনে মনে থ্ৰেটনিং এটা দিলে মাকে মানে নিজৰ অন্তৰৰ কথাবোৰ ক'লে চাগে বেয়া ভাবিও কোৱা নাই চ' মই মাকক মাতি আনি পেলাই ক'ব লগা হ'ল যে আপুনি এই কথাটো যে ক'লে সেই লাইনটোৱে তাৰ মনত পৰিলে নাই মইতো মনে মনেহে কৈছিলোঁ ত' সেইটো কথা নহয় তাৰ সেই লাইনটোৱে তাক এনেকুৱাকৈ তাক হণ্ট কৰিছে যে মানে এতিয়া সি নপঢ়িলে সি গিল্টি ফিল কৰে এতিয়া মাকে তাক মৰম চৰম কৰি তাক বুজালে যে নহয় বাবা মই সেইটো মিন কৰা নাছিলোঁ চব ঠিক হ'ল ল'ৰাটো সি কম পালে ইমান নাপালে সি 88 নে কিবা এটা পালে সি 1 বছৰ ড্ৰপো দিলে তাৰ পিছৰ বছৰত সি পালে ছিটটো কিন্তু সেই মানে ল'ৰাটোৰ অৱস্থা কি হৈ গ'ল মাক দেউতাকৰ যিটো এটা মাক দেউতাক মই কেতিয়াও নকওঁ যে মাক দেউতাকে বেয়া ভাবি কথা কয় ময়ো মাক আমিও কেতিয়াবা 2-এটা কথা ক'বও পাৰোঁ খঙত কওঁ বা দুখত কওঁ বা মানে কিবা আশা কৰি কওঁ কিন্তু সেই বস্তুটো ল'ৰা ছোৱালীও বুজিব লাগে যে কেতিয়াবা হৈ যায় পটককৈ ধৰিব নালাগে মানে অন্তৰত লৈ ল'ব নালাগে আৰু লগতেও মাক দেউতাকো মই ৰিকুৱেষ্ট কৰোঁ যে ল'ৰা ছোৱালী পঢ়ি থকা সময়ত এনেকুৱা ধৰণৰ কথা ক'ব নালাগে যিটোত মানে অতি ইম'চনেল কাৰণ ইম'চনেল এছপেক্টটো খুব মনত দুখ দিয়ে আৰু সেই আল্টিমেটলি সেই ল'ৰা ছোৱালীবোৰক মই পাওঁ আৰু কেতিয়াবা এনেকুৱা হয় যে ভাললৈ যায়গৈ কিন্তু প্ৰত্যেকটো ষ্টুডেণ্টছে মই বচাব পাৰোঁ আই এম নট এ মিৰেকল ৱৰ্কাৰ কেতিয়াবা হয়তো নোৱাৰোঁগৈ তেনেকুৱাও আছে চ' ইটছ ইম্পৰ্টেণ্ট দেট দ্য পেৰেণ্টছ আণ্ডাৰষ্টেণ্ড এইখিনি বস্তু পেৰেণ্টছে বুজিব লাগে এইটো এই ৰিৱাৰ্ড ছিষ্টেমৰ অপজিটটো হৈ যায় মানে Yes, it's the opposite of a reward system. It's not exactly, it's more like a curse. Enukwa. Reward system to moi iman support nokoro. Because reward system to mane monkey attack badamata dia dore hoise noy. Hetu moi support nokoro. I believe that a person must do well for himself or herself and their future. So that I believe is the better and the longer lasting motivation. Ma'am, adolescence or aru eta khub important part ba dhuniya part hoise prem. এতিয়া সেইটো ইছ্যু এনেকুৱা হৈ যায় যে বহুতে কথা পাতিবলৈ নোৱাৰে এতিয়া মোৰ এটা সৌভাগ্য আছিল সৰুৰে পৰা যে মই মা আৰু দেউতাৰ লগত ঘৰত সৰুৰ পৰাই খোলাকৈ কথা পাতিব পাৰোঁ বাট বহুতে সেইটো নোৱাৰে মই একদম ফাৰ্ষ্টলি যদি সুধোঁ এই এডলেচেন্স পিৰিয়ডৰ সেই প্ৰেম অনুভৱটো একচুৱেলি কি হয় মানে প্ৰেমটো হ'ল এটা ভাল পোৱা আৰু সেই ভাল পোৱাটো নিজৰ আজিকালি দিনত it doesn't have to be the opposite gender hetu moi koar usit karne etia counseling bur jenukwa ei aji 20 বছৰ counseling korisu prothom jetia start korisilu tetia amar gender loi pelai
ইমান open নাছিলে কিন্তু এতিয়া over the 20 years এতিয়া there is no shame behind the gender preference সেইটো মই firstly ক'ব বিচাৰিছোঁ আৰু প্ৰেম বস্তুটো আচলতে সৰুৰ পৰাই আমাৰ প্ৰেম হয় in বেলেগ ফৰ্মছত হয় কিন্তু যেতিয়া আমাৰ adolescence period সোমায় তেতিয়া it becomes more attraction towards somebody and usually hoy because of the secondary sexual characteristics development hoy karne kintu it is but openness tumi je ei matra kola communication to parents or logot ei bostu to bahut agote start hobo lage parents must be open with their children from a very young age aru lorswali lukai kyo kotha jetia bhoy khai so মাক দেউতাকে যদি অনবৰতে প্ৰত্যেকটো কথাতে বাধা দিয়ে বা তেওঁলোকে যদি কিবা এটা সঁচা কথা ক'লেও যদি গালি পাৰে তেতিয়া লাহে লাহে কি হ'ব কথা লুকাবলৈ আৰম্ভ কৰিব and the most important stage is this adolescent period so hey preparation to karone bahut agor pra start hoy I would say I mean from birth বুলি কোৱাত ভুল নহয় কাৰণ তেতিয়া লুকোৱা কাৰণ ল'ৰা-ছোৱালী when they are born they are not born hiding they don't born they মানে জন্ম নাপায় মিছা কথা ক'বলে আমি আসলে কোনো নিশিকোৱে আমি মিছা কথা কোনো নকয় কিন্তু শিকে কিহৰ কাৰণে ভয় খায় কাৰণে so সেই বস্তুটো যদি থাকি যায় adolescence periodত একদম sure কথা নকব মনে and this is the worst part যেতিয়া মনে কৰিবলৈ যায় তেতিয়া ইমান ওপেন হ'ব নোৱাৰে তেতিয়া প্ৰত্যেকটো কথাতে ফাকি every line becomes a lie and এবাৰ এটুত সোমাই গলে তেতিয়া সব বস্তুটো সব ফালে ডাইৰেকশন প্ৰসেস এটা স্টাৰ্ট হৈ গলে সবতে মিছাৰ দিয়ে মানে সহজ হৈ যায় ন এটা মিছা কথা এটা ক'ব কাৰণে আমি মানে ভয় খাওঁ ক'বলে ভয় থাকিব লাগে ক'বলে মিছা কথা কিন্তু এবাৰ কৈ হে ভয়টো নাইকিয়া হৈ যায় আৰু ধুনিয়াকে ক'ব পৰা যাবৰ পিছলে তাৰ পিছত হে এডোলেসেন্সৰ প্ৰেমটো হোৱাৰ পিছত এটা ফেজ আহি যায় যন মানুহ এজন মুভ অনে কৰিব নোৱাৰে আৰু এনেকুৱা হৈ যায় মানে সৰুকাল বুলি ক'ব পাৰি বা এটা টিনেজ পিৰিয়ডৰ কথা ক'ব পাৰি বাট দেন যদি আমি ভালকে চাওঁ বহুতে সেই ফেজটোতে থাকি যায় আৰু তাৰে ৰিফ্লেকশ্যন তাৰে পিছৰ ফেজটোত পোৱা যায় সো যদি মই আপোনাক একদম সিম্পল টাৰ্মছত খুদু হাউ টু মুভ অন You mean after a breakup? After a breakup. The thing is, parents seem to think that adolescent love is just stupid love. Bohude bhabe je etu mane ekdom etu asol prem nohoy. Kintu ami jodi moi jitu bujisu, it is very real. For the adolescent, etu hossa. Teloke hossai bhabe je ei jonor logot moi hoytu gute life tu kotam ba mur lorsoli hobo. Enukwa bhab kisaman telokor hoytu ahibo pare. Parents hoytu etu lo hahe. Mane khub furti pai. Kintu মই ভাবো যে আমি যদি হে মুহূৰ্তত যদি সিৰিয়াসলি নলও কথাবোৰ আমি যদি এৰি দিও বা উৰাই দিও কথাটো তেতিয়া মানে দুখ পায় the student finds it very very hard and if there is rejection they will never share that rejection মই এইখিনতে মোৰ আসলতে নিজৰ কথা এটা উলাইছে মোৰ মনত পৰিছে মই আসলতে এই কথাটো কাকু কোৱা নাই আজি মই কম এই কাৰণে কম আৰু ইন ফ্যাক্ট মোৰ মায়ে যদি চাই আছে এতিয়া মায়েও এই কথাটো নাজানে মই আজি ফাৰ্স্ট কনফেছ কৰিছো ইজ বিকজ অফ ইয়োৰ ওয়ান্ডাৰফুল মানে ফ্লো এটাত গৈ আছে আমাৰ কথাবোৰ মোৰ মনত আছে মোৰ যেতিয়া ফাৰ্স্ট বয়ফ্ৰেণ্ডৰ লগত যেতিয়া ব্ৰেকআপ হৈছিলে মই পিছে মোৰ মা দেউতাক তেনেকৈ কোৱা নাছিলোঁ কাৰণ মই ঘৰত নাছিলোঁ আই লিভ ইন মাই হোষ্টেল মই পিছে ঘৰত গৈ পেলাই মই যদিও ক'ব নোৱাৰিছিলোঁ মই মোৰ মা দেউতাৰ মৰম পাই যিটো মা দেউতাৰ এচেঞ্চটো সেই মৰমটো পায়ে মই নিজে ওলাই আহিলোঁ মই নিজেই নাজানো কেনেকৈ ওলাই আহিলোঁ কিন্তু বিভিন্ন জাগাত তুমি মৰম বিচাৰি পাবা I am just giving you how to get out from a breakup. বিভিন্ন জাগাতে তুমি যে বেলেগ এটা প্ৰেম বিচাৰি পেলাই যে শান্তি পাবা হেতু কথা নহয় in fact that is dangerous কাৰণ তুমি হেতু এটা কুইক ফিক্স এটা বিচাৰিছা আৰু হেতু কৰা উচিত নহয় in fact তুমি নিজক আগতে বনাই লোৱা আকৌ নিজে ঠিক হৈ লোৱা when you are mentally healthy again তাৰ পিছত তুমি এটা নিজৰ বেলেগ এটা in relationshipত সোমাব পাৰা কিন্তু ৰিবাউণ্ডত কৰাটো একেবাৰে উচিত নহয় because তুমি আধা ভঙা হৈ আছা আৰু ভঙা মানুহ এজনে নতুন ৰিলেশনশ্বিপত যদি সোমাই যায় either ইটো মানুহজনক ভঙাই পেলাব নহলে সেই ৰিলেশনশ্বিপটো আকু ভাঙিব so therefore pura হৈ যোৱাৰ পিছত কমপ্লিট হৈ যোৱাৰ পিছত and that you can get from many sources your parental love a hobby activities sports distraction আৰু সময়ে বহুত সহায় কৰে সময় লৈও অলপ সময় পাৰ হলে যেতিয়া তুমি নিজে বস্তুটো লব পাৰিবা হৈ গল মোৰ ফেজত লাইফৰ এটা ফেজ আছিল পাৰ হৈ গল এতিয়া মোৰ নেক্সট ফেজত মই ৰেডি
Then you take a deep breath and go ahead in life. You may not find another partner. Doesn't matter. At least তোমাৰ নিজৰ যি aims and ambitions আছে তাতে গুৰুত্ব দিয়া definitely সময়ে সহায় কৰিব. So মানে সময়টো এটা ডাঙৰ ফেক্টৰ হৈ যায়. Absolutely. Usually কিন্তু কিছুমানে যদি পাষ্টত সোমাই থাকে তেতিয়া 10 বছৰ 20 বছৰ 30 বছৰ পাৰ হ'লেও লাইফটো মুভ অন নহয়. সেইটো কিহৰ কাৰণে হয়? বিকজ তেওঁলোকৰ হয়তো সেই টাইম লাইনটোতে সেই সময়ত সোমাই থাকে. মোৰ পৰহি কেছ এটা আহিছিল, মানুহজন বিয়া হ'ল ল'ৰা ছোৱালীও হ'ল, কিন্তু ৱাইফৰ লগত ৰেছপণ্ড কৰিব পৰা নাই কাৰণে পুৰণি প্ৰেম এটাত সোমাই আছে তেওঁ. কিন্তু মই কাউন্সেলিঙৰ যোগেদি মই কেনেকৈ বুজালোঁ তেওঁক যে সেই মানুহগৰাকীক আমি যদি এতিয়া লাইফলৈ লৈ আনো তেওঁ এতিয়া খাপ খাবনে? খাপ নাখায়. এভৰি পাৰ্চন আমাৰ লাইফত এটা সময়ত মিলি থাকে. সেই সময় দ্য টাইম লাইনটো লৈ পেলাই সেই সময়টোৰ লগত সেই এনভাইৰনমেণ্টটোৰ লগত সেই চাৰ্কামষ্টান্সেছৰ লগত খাপ খাই যায় ধুনীয়াকৈ. কিন্তু আমি যদি সেইটো বস্তু আকৌ আমাৰ প্ৰেজেণ্ট লাইফত বিচাৰোঁ, তুমি মন কৰিবা সেই একজেক্ট চাৰ্কামষ্টান্সেছটো আকৌ ৰিপ্ৰডিউচটো হোৱাই নাই. চ' উই মাষ্ট লিভ আৰ পাষ্ট ইন দ্য পাষ্ট. তাতে থাকি যাওক আৰু আমাৰ নতুন যিটো পৰিস্থিতি সেইটো লৈ পেলাই আমি খাপ খাবই লাগিব. আৰু সেই এডজাষ্টমেণ্ট ডিপেণ্ডছ অন ইয়'ৰ মেণ্টেল মেকআপ. তুমি কিমান সুন্দৰকৈ তুমি যিমান সহজে তুমি আগবাঢ়ি যাব পাৰা. এণ্ড দেট ডিপেণ্ডছ অন ইয়'ৰ ইম'চনেল ইণ্টেলিজেঞ্চ. সেইটো বেলেগ টপিক, বেলেগ ডে, বাট ডেফিনেটলি ইটছ এ ভেৰি ইম্পৰ্টেণ্ট পাৰ্ট অফ দ্য হিউমেন মাইণ্ডছেট. মেম আপুনি ৰিজেকশ্যনৰ কথা কওঁতে মোৰ 3টা আছে মানে তোমাৰ কথা কৈছা মানে মোৰ কথা বুলি নহয়, 3টা কুৱেশ্যনছ আছে. এটা হৈছে আপোনাৰ ধৰক একচেপ্টেঞ্চ, দেন ৰিজেকশ্যন এণ্ড দেন ভেলিডেশ্যন. এতিয়া এই 3টা বস্তুৱে বহুত ইম্পৰ্টেণ্ট পাৰ্ট প্লে কৰে. এতিয়া আমি এতিয়ালৈকে প্ৰায় 28টামান পডকাষ্ট এপিছ'ড শ্বুট কৰিলোঁ. এই গোটেই এপিছ'ডৰ টাইমত মই যেতিয়া ইয়াতে বহি থাকোঁ মই খুব কম কথা কওঁ. আৰু মোৰ মেইনলি কম কথা কোৱাৰ ৰিজনটো আছে মই মানুহজনৰ পৰা কিবা এটা শিকিব খোজোঁ, তেওঁৰ পৰা কিবা এটা এডপ্ট কৰিব খোজোঁ. একচেপ্টেঞ্চৰ টাৰ্মত মই এটা বস্তু শিকিছোঁ যে বহুতে একচেপ্ট বা নিজকে যি হয় সেই পৰিচয়টো লৈ একচেপ্ট কৰাত সমাজত এটা সময় লাগে. সমাজে হওক, এটা সম্বন্ধতে হওক বা পৰিয়ালতে হওক. দেন ৰিজেকশ্যনৰ সময়টো এনেকুৱা আহে, মই ছাপ'জ কিবা এটা কাম কৰি আছোঁ, মে বি ৰিজেক্ট হৈ যাব পাৰে, আৰু তাৰপিছত সেই বস্তুটোৰ পৰা অভাৰকাম কৰাত মই সেই টেলেণ্টটোৱে বা মোৰ সেই ইণ্টাৰেষ্টটোৱে হেৰাই পেলাব পাৰোঁ. এণ্ড দেন ভেলিডেশ্যন, এইটো মোৰ নিজৰো এটা মই প্ৰব্লেম বুলি কেতিয়াবা ভাবোঁ যে মই যিমানে ভাল কাম নকৰোঁ কিয়, যিমানে ছ'চাইটেল ভেলিডেশ্যন নাহক কিয়, মই বিচাৰিম কোনোবা এজন ক্ল'জ মানুহে মোক ভেলিডেট কৰক, মোৰ লগৰজনে কৰক বা মোৰ ফেমিলিয়ে ভেলিডেট কৰক. চ' আপোনাক যদি মই সোধোঁ একচেপ্টেঞ্চ, ৰিজেকশ্যন এণ্ড ভেলিডেশ্যন, এই 3টাৰ কথা আপুনি কি ক'ব? মাই গুডনেছ, বঢ়িয়া লাগিছে শুনি. মই প্ৰথমটো কওঁ আগতে. প্ৰথমটো হ'ল ৰিজেকশ্যনৰ আগতে কি কৈছে? Acceptance is in order for you to move on, be it a grieving cycle, be it a rejection, maybe it a breakup, যিকোনো লাইফৰ পৰিস্থিতি, you have to accept the circumstances as they come. তুমি যদি ৰেজিষ্ট কৰা তেতিয়াহ'লে তোমাৰ প্ৰব্লেম হ'ব to recover. So in order to move on, you have to accept it. Accept it as the truth. So for example, it's a little vague because acceptance may refer to many circumstances in life. Kintu eta kotha thik. So let's take death for example. Kunbai dhukai gol, dhukwar pisot tumi hetu accept nokora loke tumi next phase to tumi khumabo nwariba. So acceptance is peace actually. It is finding peace. ইভেন তোমাৰ যদি গাৰ্লফ্ৰেণ্ডজনীওতো গুচি গ'ল, সেই গাৰ্লফ্ৰেণ্ডজনী আৰু ঘূৰি নাহে, বেলেগ বয়ফ্ৰেণ্ড এটা পায়, তুমি যদি সেইটো একচেপ্ট কৰিব নোৱাৰা, তুমি নেক্সট ফেজলৈ মুভ কৰিব নোৱাৰিবা, তুমি ৰিকাভাৰী ষ্টেজত যাবই নোৱাৰিবা. চ' একচেপ্টেঞ্চ ইজ একচুৱেলি আ ছাৰ্ভাইভেল ইনষ্টিংক্ট. It helps you to move on and survive. But if you resist acceptance, then you will remain stuck. And how long you remain stuck can be decades, it can be one day even. It depends upon the person's makeup. Number 2, rejection. Rejection is one of the worst emotions ever to be faced by humans. Moi karon to koisu because it is telling that you are not good enough. তুমি মোৰ এক্সপেক্টেশ্যনটো পোৱা নাই, তুমি মিট কৰা নাই. যিকোনো হয়, ইণ্টাৰভিউ এটাত ফেচ কৰিছা, তুমি ৰিজেক্ট হ'লা, বা প্ৰেমত পৰিলে তোমাক বেলেগৰ ওচৰত গুচি গ'ল, তুমি ইউ আৰ নট মিটিং দ্য এক্সপেক্টেশ্যনছ. সেইকাৰণে সেই ৰিজেকশ্যনটো ল'ব পৰাটো অতি
কষ্টৰ এটা মানে কষ্টৰ এটা পৰিস্থিতি সঁচা কথা ক'ব গ'লে কাৰণ তুমি কোনোৱে নিবিচাৰে যে আই এম নট গুড ইনাফ বা মই ৱৰ্থলেছ when you are worthless if you feel you are worthless then you will have a hard time তাৰপৰা ওলাই আহাটো so rejection is a big blow it can happen in any time in your life and to come out of that is very very hard for that I'll tell you the antidote to rejection is a sense of self-confidence and self-esteem. Yes, তুমি মোক ৰিজেক্ট কৰিছা কিন্তু তুমি ৰিজেক্ট যদিও কৰিছা তুমি হ্যাপি হৈ থাকা ডোন্ট বি নেগেটিভ টুৱাৰ্ডছ সামবডি কিন্তু মোক সুট নকৰিলে হয়তো মই বেলেগক পাব পাৰো মোৰ মনৰ পছন্দ মই যেনেকুৱা বিচাৰো সো ৰিজেকশ্যন ইউ হ্যাভ টু ইউজ অটো সাজেশ্যন সেল্ফ কাউন্সেলিং and নিজকে তুমি ভ্যালিডেশনটো কৰিব লাগিব which brings us very nicely to the last thing validation equals appreciation it is a very basic necessity of every human being ami social animals hoy ami bisaru je kunbai amak appreciate kore ami jitu kosto korisu validate kore hey validation to pale tumi feel kora je hoy moi I'm worthy however rather than seek validation from an external source I believe validation from an internal source is a lot more powerful and much more long lasting. And nijok validate kore. Exactly. Tumi jodi nijoke bujabo para because usually a part of you will be hurt. Tumar hoyto inner child etukra ase jitu tumar karne tumar hoyto rejection feel kori ase etiao. So you have to go back to that broken part of yourself. তুমি বুজিছা নে সেই ব্ৰোকেন পাৰ্টটো তুমি আলোচনা কৰিবা তুমি নিজে দিস ইজ হোৱাট আই ডু ইন কাউন্সেলিং ইউ হ্যাভ টু স্পীক টু দ্যাট ব্ৰোকেন পাৰ্ট অফ ইউ হু হেজ ৰিমেইনড ইন দ্যাট টাইম লাইন আৰু তুমি তেওঁক ক'ব লাগিব যে হৈ গ'ল কামটো বাদ দে এতিয়া আৰু আহচোন না মোৰ লগত ইয়াত সোমাই নাথাকিবি আমি একেলগে আগবাঢ়ো আমাৰ লাইফত আৰু বহুত আছে আগত so that you become associated with yourself again or to me eta hoy jua dissociation to pa tumi atori gola you have validated yourself and you are complete again to move on so validation is a necessity but it can also come from within you disassociation mane nijor logoto ami ho yes it is when you fragment now this is a very deep concept I hope sobe I'm sure sobe bujiu paise kintu কেতিয়াবা ইনুকো আমি দুখ পাওঁ যে আমি সেই মুহূৰ্তত আমাৰ যেটো এভাটাৰ আমি তাত সোমাই থাকো কিন্তু আমি ডাঙৰ হৈ গৈ থাকো একেবাৰতে কিন্তু সেই মেমৰি এটা হয়তো মেমৰিও হ'ব পাৰে সেই মেমৰিটো পাষ্টত সোমাই থাকে আৰু সেইটো বুজিব কাৰণে কোনবাই বেলেগে তোমাক বুজাব লাগিব বা তুমি হয়তো নিজেই বুজিব পাৰিবা যে হয় মই সেই টুকুৰাটো মোৰ থাকি গ'ল মই বুজিব লাগিব so then you have to become associated with that and become one and then when you are that's when you have healing complete healing so mane association with the self correct aru nijor logot kotha patatu normal hoy na na mur kiba problem ase মই নিজৰ লগত পাতো মানে ইউজুৱেলি কি হয় কেতিয়াবা প্ল্যান কৰো এটা ধৰ পডকাষ্টটো যেতিয়া ষ্টাৰ্ট কৰিছিলো মই কাকো সুধা নাই যে এইটো চলিব না নাই মই নিজকে সুধি আছো যে চলিব না ভাৰ্বালি কোৱা নে তুমি মনৰ ভিতৰত কোৱা ডাঙৰকে কোৱা আইনাৰ সন্মুখত মানে মই যেতিয়া কথা পাতা আৰম্ভ কৰিছিলো বা মই যেতিয়া ডিস্কভাৰ কৰিলো যে মই কথা পাতি ভাল পাওঁ বা মোৰ এইটো কাম কৰি ভাল লাগে হেতু সময়ত হৈছিল যেতিয়া মই আইনাৰ নিজৰ লগত কথা পাতো এয়া জেঠিটো মাতিছে সো তেতিয়া মই ৰিয়েলাইজ কৰিলো যে মই কথা ক'ব পাৰিম দেখোন বা মই ইন্টাৰেকচন এনেকে ইন্টাৰভিউজে হওক বা এইটোত মোৰ ইন্টাৰেষ্ট আছে দেখোন so hetu normal ne nijor lot kotha patatu okay so another secret I'm telling you moi koro de I also talk to myself because I'll tell you the reason for this it reinforces your thoughts tomar jitu monor bhab he monor bhab to condense korise aru tumak jonaise je hoy tumi asolte khunisa ne tangible hoy gol tumi monor bhitor jete kotha bor thake hebur monor bhitote khomai thake telok life poa nai so but when you hear it tumi jete wavelength jogedi khunisa tomar nijor matto tetia bostu to beleg dhorne ahe noy tomar usorle it rebounds so that is a different reinforcement that is a self motivation actually that tumi nije kotha khini koisa nije tumi uttor du disa aru nischoi tumi aji iman khini je koribo parisa iman gal podcast hoye goise because you were able to reinforce the idea and give yourself a pat on the back hoy আগবাঢ়ে পাৰিম that is what so there's nothing unusual বহুতে আমাৰ আগতে অসমীয়া মানুহবোৰ কি কৈছিলে জানা কলগছৰ লগত কথা পাতিছিল কলগছ কিয় কলগছ এজনে শুনেহে
কথাটো শুনেহে ওকে so if you have a bad dream for example তুমি কৈ পেলাই কলগছক কথাখিনি কৈ দিয়া পানীৰ টেপটো খুলি পেলাই ক'ব দিয়ে মই মোৰ আগতে কুকুৰজক কৈছিল বেচেৰা সি মৰি থাকিল কিন্তু মই আগতে মোৰ কুকুৰটোক ককৰাবোৰ কওঁ সি শুনি থাকে আৰু সি ধুনীয়াকৈ মন দি থাকে বাট সেইখিনিতে মই শান্তি পাওঁ যে কথাখিনি ক'লোঁ আৰু পেটছ ৰখা মেবি সেইটো এটা এডভান্টেজ হৈ যায় নেকি পেটছ ৰখাটো অতি মানে আই ফিল থেৰাপি বুলি ক'ব পাৰি যিকোনো কাম য'ত তোমাৰ মনটো অলপ শান্তি পায় that is therapy actually okay মেম আৰু এটা ইয়াৰে পিছৰ এটা বেয়া পৰ্যায় আহি যায় বেয়া বুলি এইকাৰণে কৈছোঁ কাৰণ তাৰপিছত বহুত নেগেটিভিটি এটা ইনকালকেট হৈ যায় এজন মানুহৰ ওচৰত যেতিয়া ইনটক্সিকেশ্যনৰ ছাপৰ্ট লোৱা আৰম্ভ কৰে কোনোবাই হয়তো মদ খাব আৰম্ভ কৰে আজিকালি ড্ৰাগছৰো সেনেকুৱা ইছ্যুজ হৈছে চিগাৰেটছে হওক বা দেন চেল্ফ হাৰ্মৰলৈকে গুচি যায় পৰ্যায়লৈকে আৰু ইভেন এটা টাইম গুচি যায় য'ত নিজৰ লাইফটো এণ্ড কৰিব খোজে সেইটোৰ ওপৰত কি ক'ব মেম it's actually এইটো অলপ চিৰিয়াছ টপিক কাৰণে এইটো তোমাৰ because you can't cope so self harm doesn't mean suicidal attempt they're two different bahut beleg bostu self harm is an escapist tactic because of inability to cope with the situation or similarly intoxication tumi jitu kola usually it starts as a escapist mane moi he jitu incident opra moi olop homoy shanti pabo karne it's a wrong way of going forward hetu hoy kintu he shanti je paise olop homoy bostu monor bhabbur he mane absorbed hoy thoka nai he negative kotha khinit heitue shanti kintu the problem with intoxication is addiction or eta ভয় থাকে নহয় এডিকশ্যনৰ এটা ডাঙৰ এটা ৰিস্ক থাকে সো এডিকশ্যনৰ এবাৰ যেতিয়া তুমি সেই এডিকশ্যনত সোমাই যোৱা আৰু তাৰপিছত তুমি যদি শান্তি পাইছা দেন দ্য লাইকলিহুড অফ ট্ৰাইং ইট এগেইন বাঢ়ি গৈ থাকে আৰু আল্টিমেটলি যদি ড্ৰিংকছ কৰিও যদি শান্তি নোপোৱা বা এটা উইড খাই পেলাই যদি শান্তি নাপায় তাৰপিছত ড'জবোৰ বাঢ়ি গৈ থাকে সেইটোতো স্বাভাৱিক আৰু ড'জবোৰ বাঢ়ি গৈ থাকি তাৰপিছতো যদি শান্তি নাপায় দে উইল ট্ৰাই হায়াৰ ফৰ্মছ অফ more intoxicating drugs so self-harm is also a different topic altogether self-harm is a cry out for help where I need help I can't cope anymore mo kunbai hunok mur kotha kini ba shanti pai kati pelai je control thake see uncontrol means moi these people are not in control so they resort to self-harm because they can't control the situation and suicide is something where you feel that the circumstances are far too overpowering that you are helpless and I always listen for the word helpless in counselling helpless means moi okhai mur aru upay nai then usually hey word to hunile eta red warning light eta mur monot baje aru that this person is seriously in need of help so there are different categories but it all stems from an inability to cope with the situation so mane starting or root to sobore eke hoy but then tare density bari gole forms bilak beleg hoy jay exactly man dhuniya ka kotha to koisa exactly it starts from that the inability to cope with the situation in life and then it's a coping mechanism ketiaba enuko hobo furtit kisaman partit goi play sesta tetia addiction of ale gusi jay hetu beleg but we are talking about okhanti hoi pelai korato yes ইয়াৰে পিছৰ এটা ডাঙৰ ফেজ আহি যায় সেই বিয়া পাতাৰ পিছত যেতিয়া মই মাহঁতৰ বা দেউতাহঁতৰ বয়সৰ ষ্টেজটোৰ কথা কৈছোঁ ফাৰ্ষ্টলি হাউচ ৱাইফৰ কথা হাউচ ৱাইফ বা হোম মেকাৰ্ছৰ কথা বহুত প্ৰচলিত নহয় বহুতে তেওঁলোকৰ কথা নাপাতে বাট দেন মই মোৰ যেতিয়া মাৰ লগতো পডকাষ্টটো কৰিছিলোঁ সেই সময়ত কথা পাতোতে ময়ো এনেকুৱা এছপেক্টছ কিছুমান গম পাইছিলোঁ যোনখিনি মই সেই সময়ত ভাবা নাছিলোঁ এতিয়া ছাপ'জ এজন হাউচ ৱাইফ এগৰাকী হাউচ ৱাইফ যেতিয়া ঘৰত থাকে তেওঁ সেই চাৰি বেৰৰ মাজতে থাকে হয়তো বাহিৰত ওলাই যাব নোৱাৰে তেওঁৰ কথা পাতিবলৈও কোনো নাথাকে আৰু মেবি হাজবেণ্ডৰ লগতো কেতিয়াবা কিছুমান প্ৰব্লেম হয় বাট দেন ঘৰৰ প্ৰব্লেমো হ'ব পাৰে বা নিজৰ সন্তানৰ লগতো প্ৰব্লেম হ'ব পাৰে তেওঁলোকে ডিল কৰা ইজিয়েষ্ট ৱে কি হ'ব পাৰে এনেকুৱা প্ৰব্লেমছবিলাকত তেওঁলোকৰ কাৰণে সলিউশ্যন কি হ'ব পাৰে বিয়া সময়ত যেতিয়া কোনোবা এজন মেণ্টেলি প্ৰিপেয়াৰ্ড হৈ থাকে দেন ইউজুৱেলি তেওঁলোকৰ সিমানখিনি জ্ঞান থাকিব লাইফৰ এক্সপিৰিয়েঞ্চেছ লৈ পেলাই এণ্ড ইউজুৱেলি যদি আপব্ৰিঙিংটো ভাল হয় দেন ইউজুৱেলি ফাউণ্ডেশ্যন এটা অলৰেডি থাকে মহিলাগৰাকীৰ ওপৰত চ' তেখেতে অলৰেডি ইনষ্টিংক্টে কিছুমান উত্তৰ এনেও দি দিব ল'ৰা ছোৱালী ক্ষেত্ৰত ল'ৰা ছোৱালী হ'লে আমি প্ৰত্যেকজন বাচ্চাই মানে মাকে বেলেগ ধৰণে হেণ্ডেল কৰিব একেটাই প্ৰব্লেম কিন্তু বেলেগ ধৰণে হেণ্ডেল কৰিব যোনটো প্ৰব্লেমে বাচ্চাটোক ডাইৰেক্টলি শ্বুট কৰে চ' দেৰ ইজ ন'
textbook on how to be a good housewife. You handle the situations as they come in life. And he handle koribo parato, that depends on your mental ability, your stability, your emotional intelligence. Ebur kothar uprod nibro koribo. And even husband or wife or relation to, it is a number one relationship that will overflow either positively or negatively. Etu ekdom hosa kotha. So jodi husband and wife or relation to thik thake, tedi ami dekho lora choli boru stable hoy. Kajia lagibo pare dui eta, kintu hetu akut bhal hoa tu dangor kotha, because lora choli agote bhal hobo lagibo jate lora choli buji paye o ma deuta kajia kore, kintu pis murtot bhal hoy jay. So his stability to তেওঁলোকৰ mental security to jate সদায় থাকে. So I believe এইবোৰ মহিলাগৰাকী আচলতে নিজৰ স্পাউচৰ লগত, নিজৰ হাজবেণ্ডৰ লগত, স্বামীৰ লগত কথাখিনি পতাটো number one. Absolutely. Not mother-in-law, not mother, not sister, not family members. Husband. And husband must tell the wife. This is the main bond, I believe, in marriage. After that, everything else comes. Because bibhinno problems ahe, jetia wife goi belegor logot alosona kore, especially friends, kitty party goi play problems discuss korila, he kotha to goi husband or cannot poribo, ei bostu put poison hoy family atat, poison hoy. Family, husbands and wives should handle problems between themselves and only between themselves. That's the number one. So wife must turn to the husband. Moi hetu bas bhabu, it's the best form. But moi ekhint aro eta kotha kobo bisaru dei, okkoman somoy loisu etu kotha koy. I was also a housewife. Eta mur nijor life par koisu. তুমি নাজানিব পাৰা মই লণ্ডনত জন্ম হৈছিলোঁ, ডাঙৰ দীঘল তাতে হৈছিলোঁ, আৰু মই সেইকাৰণে মাজে মাজে অসমীয়াটো ভুল হয়, ক্ষমা কৰিবা, কিন্তু মই বিয়া হোৱাৰ পিছত মই হাউচৱাইফ আছিলোঁ ফৰ এটলিষ্ট 10 years মই হাউচৱাইফ হৈ আছিলোঁ। হাউচৱাইফ হৈ কিন্তু মোৰ ভিতৰত এটা সদায় এটা লঙিং এটা আছিলে যে মই এদিন ময়ো নিজৰ কিবা এটা কৰিম। এণ্ড আই থিংক বহুত হাউচৱাইফছত তেনেকুৱা এটা ভাৱ থাকে। মই সঁচাই কৈছোঁ, আই এম টকিং নাও এজ এ হাউচৱাইফ, যে নিশ্চয় চবৰ থাকে যে ময়ো ল'ৰা ছোৱালী হৈ যোৱাৰ পিছত বা হৈ থাকোঁতেই আই উইল ডু ছামথিং ফৰ মাই চেল্ফ, মই নিজে কি কৰিব বিচাৰোঁ। আৰু মোৰো সেইটো আছিলে। আমি তেতিয়া বাগানত আছিলোঁ, বাগান আমাৰ তামোলবাৰী টি এষ্টেট আছিলে। তেতিয়া মানে মই ক্লাবত গৈ পেলাই কেক কৰি পেলাই প্ৰাইজ এটা লৈ আনো, কিন্তু পিছত দেখিলোঁ যে কেক এটা কৰি কিমান কেক কৰি থাকিম লাইফত। এটা সময় হ'ব য'ত মই কেকৰ কাৰণে মই নিজে সন্তুষ্ট নহ'ব পাৰোঁ। এণ্ড দেট ৱাজ ৱেন দিছ ছিড ফৰ কাউন্সেলিং ষ্টাৰ্টেড টু গ্ৰ' মোৰ ভিতৰত, যে মই এদিন ল'ৰা ছোৱালী যেতিয়া ডাঙৰ হ'ব বা যেতিয়া সৰু হৈ থাকিব, মই তেওঁলোকৰ লাইফ এফেক্ট নকৰোঁ, কিন্তু মই মোৰ নিজৰ এটা কিবা এটা কৰিবলৈ আৰম্ভ কৰিম। এণ্ড আই ডিড। আই ষ্টাৰ্টেড ষ্টাডিং মোৰ, আই ডিড কৰস্পণ্ডেঞ্চ ইন মাষ্টাৰ্ছ এণ্ড ফাৰ্দাৰ ষ্টাডিজ ইন কাউন্সেলিং। তাৰপিছত যেতিয়া ল'ৰা ছোৱালী স্কুল যাবলৈ ল'লে, ইতিমধ্যে আমি গুৱাহাটীলৈ আহিলোঁ, দেন আই ষ্টাৰ্টেড ৱৰ্কিং। 20 years on মই কিতাপ লিখিলোঁ, কিতাপো প্ৰকাশ কৰিলোঁ। নাও আই এম হেপী কমপ্লিটলি, বিকজ মই হাউচৱাইফো হ'লোঁ, ল'ৰা ছোৱালীক ডাঙৰো কৰিলোঁ, কিন্তু মই ফাইনেলি আল্টিমেট ডেষ্টিনেশ্যন মই নিজৰটো মই কৰিলোঁ, এণ্ড আই এম কৰি আছোঁ। এতিয়া মই ভাবোঁ যে মই আৰু কৰিব পাৰিম বুলি আশা কৰিছোঁ, বাট ষ্টিল আই এম ট'টেলি মেণ্টেলি হেপী। ফ্ৰাষ্ট্ৰেশ্যনছ থাকিলে কিন্তু সেইটো আকৌ পয়জন। হাউচৱাইফৰ ফ্ৰাষ্ট্ৰেশ্যনছ থাকিলে তোমাৰ ফেমিলিত সোমাই যাব, সেইটো হ'ব নালাগে। সেই ফ্ৰাষ্ট্ৰেশ্যনছবিলাক কেনেকৈ ওলাব পাৰে? Again, unfulfilled dreams or listening to others more than listening to yourself and your husband. বেলেগৰ কথা শুনি following other people, সেইবোৰ কাৰণে expectations, maybe ল'ৰা ছোৱালী হোৱা নাই, সেইকাৰণে আৰু এটা expectations হ'ব পাৰে। So বিভিন্ন কাৰণত frustrations হ'ব পাৰে। Handling frustration অহাটো ডাঙৰ কথা নহয়। How you handle it, how you accept it, how you handle it and how you solve it, that is the number one key to the ultimate solution. আৰু এটা আহি যায় ৱৰ্ক লাইফৰ কথা। ৱৰ্ক লাইফ আৰু যোনটো পাৰ্চনেল লাইফ, সেইটো বেলেঞ্চ কৰা বহুত দিগদাৰ হৈ যায় বহুতৰ কাৰণে, আৰু যাৰ কাৰণে বহুত ডাঙৰ ডাঙৰ প্ৰব্লেমছ এৰাইজ কৰা আৰম্ভ কৰে। ইনিচিয়েলি বহুত সৰু থাকে, ইগন'ৰ কৰা যায়, ইভেঞ্চুৱেলি গৈ ডাঙৰ হৈ যায়। সেই ৱৰ্ক লাইফ আৰু পাৰ্চনেল লাইফৰ বেলেঞ্চটো মেইনটেইন কৰা মন্ত্ৰা এটা যদি মই আপোনাক সুধোঁ, কি হ'ব পাৰে? If you're talking about motherhood, এইটো motherhoodৰ ক্ষেত্ৰত কৈছা নেকি? It could be motherhood, but then from the perspective of a male. Of a male. Actually, I can give you one blanket answer for both males and females. The balance is key. Balance is key. Knowing when to give family time and professional life as well. Family time is extremely important. Kunbai husband jodi bhabe je wife e dangor korise, moi kaam korisu, this is wrong.
হাজবেণ্ডো সময় দিব লাগিব ল'ৰা ছোৱালীক আৰু হাজবেণ্ডো কামো কৰিব লাগিব জাষ্ট এজ আ ৱাইফো কৰিব ঘৰুৱা কাম কিন্তু ল'ৰা ছোৱালীকো সময় দিব লাগিব দিছ ইজ দ্য বেলেঞ্চ আই এম টকিং এবাউট বেলেঞ্চিং হোম লাইফ and quality time with family is I think the key to a successful family life which equals successful professional life because when you are happy at home you'll be happy in the office most definitely unless you are only doing one or the other hetu beleg so tumi jitu kotha kola I think the mantra will be to give respect to both rivers of your life to make sure they flow side by side at the same time together and I feel ultimately it will lead into the ocean and in a big happy place mo tenekwa lage ma'am kisuman amar template questions thake usually amar guestor pra khudu teulukor perspective to janibo okay mo jodi apuna khudu apunar karone jibonor ortho to ki hoy apuni ki kobo okay wa bo dangor proshno de etu মোৰ চাৰ্কামষ্টান্সেছবোৰ অলপ বেলেগ ধৰণৰ বুলি ক'ব পাৰি কাৰণে মই লণ্ডনত জন্ম ডাঙৰ দীঘল হৈ মই অসমলৈ আহিছিলোঁ চ' that in itself I don't think আমাৰ অসমীয়া প্ৰথম জেনেৰেশ্যন তাত জন্ম হোৱা কোনো অহা নাই so I was the first to do this reverse commute বুলি ক'ব পাৰি reverse brain drain reverse মই উল্টাটো কৰিলোঁ and why did I do it I did it for one reason only because I'm not mad I'm not unstable I did it because I wanted to be with the person I have chosen to be my life partner আৰু তেওঁ জতে নাথাকক হেতু আপুনি sacrifice বুলি ভাবে নেকি no not at all I am happy I'm so happy because India has given me so much incidentally but this wasn't I didn't want to live it wasn't because of India moi happy I am happy because I am with who I wanted to be with end of story he could have lived মানে তেওঁ যদি মুনতো যদি থাকিলেহেঁতেন মই তালে গুচি গলো হয় বা তেওঁ আহিব পাৰিলেহেঁতেন লণ্ডনলৈ wherever it was we had to be together so মই সেইকাৰণে ইণ্ডিয়ালৈ আহিলোঁ আৰু অহাৰ পিছত মই মোৰ লাইফটো বহুত কষ্টও হৈছিল প্ৰথমতে কাৰণে মই বহুত কথা নাজানিছিলোঁ শিকিব লগা হ'ল কাৰণে মোৰ দেউতা কমল হাজৰিকা তেখেতে মোক বহুত কথা শিকালে কালচাৰেলি যথেষ্ট গধুৰ মোৰ দেউতা আছিলে এই ক্ষেত্ৰত মই মেখেলা চাদৰ সদায় পিন্ধোঁ যেতিয়া মই আমাৰ সমাজৰ কিবা কিবি যাওঁ বিয়া চিয়াত যাওঁ আৰু দেউতাই সদায় কৈছিলে তই নাপাহৰিবি তই অসমীয়া ছোৱালী So in that way, I knew my roots, I knew my identity. এই কথাটো মই ক'বলৈ বাধ্য পৰিছোঁ কাৰণে কেতিয়াবা মই আজিকালি সমাজত দেখোঁ আমাৰ ল'ৰা ছোৱালীবোৰ ৱেষ্টাৰ্ণ কনচেপ্টছবোৰ লোৱাটো মই ভুল বুলি নাভাবোঁ কিন্তু নিজৰটো পাহৰি যোৱাটো মই ভুল বুলি ভাবোঁ কাৰণে আমাৰ যিটো বেকবোন ইট অনলি ষ্টেমছ ফ্ৰম আৱাৰ আইডেণ্টিটি বেলেগ একো হ'ব নোৱাৰে বেলেগ কালচাৰ্ছবোৰ লোৱাটো উচিত কিন্তু আমাৰ নিজৰটো মাজত হেৰুৱাই পেলোৱাটো অতি উন্নচিত এইটো অতি মানে মই ভাবোঁ ভুল কাৰণে মই বহুত কষ্ট কৰিলোঁ অসমীয়া ক'বলৈ মিলিবলৈ এইখন দেশত চ' তেনেকৈ মই আগবাঢ়ি আহিলোঁ আৰু আল্টিমেটলি মাই হেপিনেছ হেজ কাম ফ্ৰম মাই ছেটিছফেকশ্যন ইন বিং এবল টু turn every situation into a positive one as much as possible and taking the lead. In my situation, মই নিজৰ কথাখিনিত মই বহুত গুৰুত্ব দিলোঁ মই যিটো বিচাৰোঁ আৰু মোৰ হাজবেণ্ডে যিটো বিচাৰিলে আমি দুইটাই মিলি জুলি কিছুমান আমি হাৰ্ডলছ ক্ৰছ কৰি আহিলোঁ চ' এতিয়া মই নকওঁ যে আই এম 100% হেপী বুলি মই ভাবোঁ কোনোৱে ক'ব নালাগে কিন্তু মই শান্তিত আছোঁ য়েছ বিকজ আই টুক দ্য চেলেঞ্জেছ বহুত চেলেঞ্জেছ আছিলে আৰু সেই চেলেঞ্জেছখিনি মই পাৰ কৰি দিলোঁ উইথ দ্য ছাপৰ্ট অফ মাই ফেমিলি মাই হাজবেণ্ড এণ্ড হিজ ফেমিলি এণ্ড মাই অ'ন ফেমিলি এণ্ড মাই চিলড্ৰেন নাও এণ্ড মাই ডটাৰ ইন ল এতিয়া মোৰ বোৱাৰীও আছে চব মিলিজুলি একগোট হৈ আগবাঢ়ি গৈ থাকিব পাৰোঁ চ' আপোনাৰ মানে সেই হাৰ্ডলছবিলাক একেলগে ক্ৰছ কৰাটো জীৱনৰ অৰ্থ বুলি আপুনি ক'ব খুজিব এণ্ড আই অলছ' ফিল গিভিং ভেণ্ট টু মাই অ'ন মোৰ নিজৰ পাৰ্পাছ ইন লাইফত মই ফুলফিল কৰিলোঁ বুলি মই ভাবোঁ ফুলফিল কৰি আছোঁ বুলি ভাবোঁ কাৰণ আমাৰ চবৰ ড্ৰিমছ আছে আমি সকলো নিজকে ষ্ট্ৰং কৰি পেলাই আমি কিন্তু সমাজক দিবও লাগিব অকলে নিজৰ ল'ৰা ছোৱালীক ডাঙৰ তুলি কৰি পেলাই আমি আই হেভ লেড এ গুড লাইফ দেট ইজ নট লাইফ ইজ গিভিং বেক আমি অলপ ঘূৰাই দিব লাগিব যিকোনো ক্ষেত্ৰত দোকান কেনেকৈ খুলিলোঁ বা আমি গাজৰ এটা উই গ্ৰ' গাৰ্ডেন অফ ভেজিটেবলছ ইভেন দেট ইজ গিভিং বেক definitely তেতিয়া I feel life is complete and I think that equals happiness giving back equals happiness yes আৰু যদি মই আপোনাক সুধো ভেলিউ অফ মানি কাৰণ এইটো সুধা মেইন ৰিজন এটা হৈছে মই আজি আচলতে অলপ বিচাৰি আছিলোঁ যে আমাৰ ইউটিউবত কিমান মেণ্টেল হেল্থৰ ওপৰত পডকাষ্ট আছে 2-3টামান পালোঁ ভাল মই কমেণ্টত পাওঁ যে
থেৰাপি ছেশ্যন বা কাউন্সেলিং ছেশ্যনটো এক্সপেঞ্চিভ হয় ইউজুৱেলি বহুত চ' এক্সপেঞ্চিভ হোৱাৰ কাৰণে বহুত লেমেনে মেবি সেইটো মানে এফৰ্ড কৰিব নোৱাৰিব পাৰে চ' দেন ভেলিউ অফ মানি আৰু এই এক্সপেঞ্চিভ কাউন্সেলিং ছেশ্যনছবিলাক কৰা মই আপোনাৰ প্ৰফেশ্যনটো লৈ পেলাই এই প্ৰশ্নটো সুধিছোঁ যে আপোনাৰ কাৰণে ভেলিউ অফ মানিটো কি লাইফত এটা ভাল বস্তু পাবৰ কাৰণে আমি হয়তো কেতিয়াবা অলপ বেছি পইচা খৰচ কৰিব লাগিব পাৰে এতিয়া ভাল ডক্তৰ এজনক চিকিৎসা কৰিবৰ কাৰণে স্বাভাৱিক পইচা অলপ বেছিকৈ দিব লাগে কাৰণটো কি কাৰণটো হ'ল শিক্ষা আৰু এক্সপিৰিয়েঞ্চ আজি সঁচা কথা কৈছোঁ মোৰ ফিজবোৰ হয়তো অলপ বেছি হ'ব পাৰে ইনফেক্ট মোৰ ক্লায়েণ্টছে উল্টি আহি মোক কয় মেম আপুনি আৰু পইচা বঢ়াই দিয়ক কিন্তু এক হিচাপে সেইটো বস্তু বিকজ মই যিটো মই আলোচনা কৰি মই সময় দিওঁ 1 ঘণ্টা মিনিমাম মই বহোঁ না আই ডোণ্ট ন' কিমান সময় বহে মই সেইবিলাক চাবলৈ মোৰ নাই মই কেতিয়াও নিজকে কম্পেয়াৰ নকৰোঁ বেলেগৰ লগত কিন্তু মই ফুলফিল হ'ব লাগিব যে মই সেই কান্দি থকা ছোৱালীজনীক মই হাঁহি মুখেৰে পঠিয়াই দিছোঁ মোৰ সেইটো গ'ল আৰু সেই গ'লটো মই ফুলফিল কৰিমে 1 ঘণ্টাই লাগিলে 1.5 ঘণ্টাই লাগিলে মই সেইটো ফুলফিল কৰিমে আৰু মই অন্তৰ দি পেলাই কামটো কৰিম উইথ মাই বেষ্ট এবিলিটি সেইটোৰ কাৰণে মই পইচা মই বিচাৰোঁ কাৰণে মই মোৰ ছাৰ্ভিচ এটা দিছোঁ চ' সেইটো মই পইচাটো ল'ম আৰু লোৱাটো মই ভাবোঁ উচিত কিন্তু কিছুমান ক্ষেত্ৰত হয়তো মই ল'ৰা ছোৱালীক দেখোঁ এতিয়া মোৰ এটা গ্ৰুপ আছে ছাপৰ্ট গ্ৰুপ এটা সেই ছাপৰ্ট গ্ৰুপটো ষ্টুডেণ্টছে সেইটো ৰান কৰে ষ্টুডেণ্টছে নিজে ৰান কৰে নিজে গাইড কৰে এইটোক আলোচনা কৰে এভৰি ৱেডনেছডে বহি পেলাই তেওঁলোকে ডিছকাছ কৰে ডেট কি প্ৰব্লেমছ আছে আৰু সেই গাইডেঞ্চটো মই দিওঁ মই নাথাকোঁ কিন্তু মই গাইডেঞ্চ দিওঁ আৰু তাৰপৰা যদি কেতিয়াবা কাৰোবাক লাগে হেল্প তেতিয়া অভিয়াছলি মই পইচা নলওঁ মোৰ ওচৰলৈ আহি পেলাই মই ইনফৰ্মেলি কথাখিনি পাতি লওঁ সেইটো কিয় নকৰিম আমি চবেই কৰিম কিন্তু যদি কোনোবাই ছেশ্যনছ বুক কৰে দেন মই কিন্তু মোৰ ভাগটো মই লৈ লওঁ য়েছ মানে ডক্টৰে যিটো সময়ত ছাৰ্ভিচৰ নামত যদি আজিকালি বহাৰ নামত 700-800 টকা ল'ব পাৰে সব বস্তুৰে ছাৰ্ভিচৰ এটা ভেলিউ থাকিব লাগিব অবভিয়াছলি আজি মই 20 বছৰ মই আগতে নকৰিছিলোঁ যে প্ৰথম নতুনকৈ কাউন্সেলিং সোমোৱাৰ পাছত 2000 টকা লোৱাটো উচিত নহয় কিন্তু আজি 20 বছৰ এইটো লাইনত আছোঁ বিভিন্ন প্ৰব্লেমছ থাউজেণ্ডছ বুলি ক'ব পাৰি অলপ এক্সপিৰিয়েঞ্চ আহি যায় আৰু সেই এক্সপিৰিয়েঞ্চৰ ওপৰত মই কনফিডেণ্ট হওঁ যে হয় এইটো মানে চেষ্টা কৰাচোন হয়তো কাম দিব থেৰাপি ছেশ্যনছ টেকনিকছ থাকে চ' সেইবোৰ আৰু মই হিপনোথেৰাপিও কৰোঁ চ' মই মানুহক হিপনোটাইজ কৰিব পাৰোঁ হিপনোটাইজটো সঁচাই কনচেপ্টটো কাম দিয়ে নে এবছলিউটলি কাম দিয়ে মানে মই কাৰণটো কওঁ এতিয়া তোমাৰ লগত এতিয়া মই কাউন্সেলিংটো কি মই তোমাৰ কনচিয়াছ মাইণ্ডটোৰ পৰা মই তোমাৰ ছাবকনচিয়াছ মাইণ্ডত সোমাই গৈছোঁ ছাবকনচিয়াছ মাইণ্ডত কিছুমান দুখ সোমাই আছে তুমি প্ৰকাশ কৰিব পৰা নাই তুমি বুজি নাই পোৱা ক'ৰ পৰা দুখটো আছে মই যেতিয়া তোমাৰ লগত এনেকৈ কথা পাতি কথাবোৰ ওলাই যাব তুমি যেতিয়া ছাবকনচিয়াছ মাইণ্ডত তুমি কথাটো কৈ দিলা মই লগে লগে ধৰিলোঁ যে ইয়াত প্ৰব্লেমটো আছিলে চ' হিপনোথেৰাপিটো একেটাই প্ৰচেছ খালি মই ডাইৰেক্ট ছাবকনচিয়াছ মাইণ্ডত গুচি যাব পাৰোঁ মই মানে কনচিয়াছ মাইণ্ডৰ যোগেদি যাব নালাগে মই ডাইৰেক্ট ছাবকনচিয়াছ মাইণ্ডত সোমাই যাওঁ কিন্তু এইটো ভুল এটা ডাঙৰ মিছকনচেপশ্যন আছে মই তোমাৰ কথা উলিয়াব নোৱাৰোঁ তুমি যেতিয়া চুজ কৰা যে মই এইটো ক'ম তেখেতক তেতিয়াহে তুমি ক'বা এই যে টিভিত দেখাই যায় এনেকৈ ভুল সেই ধাৰণাবোৰ ভুল তাৰমানে কি কৰিছে দেৰ ইজ এ টেকনিক তুমি এটা মানুহজনক হিপনোটাইজ কৰিবৰ কাৰণে টেকনিক থাকে কেতিয়া মানুহ এজনক সেই অৱস্থাত উলিয়াই আনিব তুমি নোৱাৰা আৰু নাপায় উলিয়াই আনিলে কি হয় সেই মানুহজনে সেই ষ্টেটটোত থাকি যায় তেতিয়া তুমি যদি কোৱা শ্লিপ সেই মানুহজন শ্লিপ হৈ যাব ভুল এথিকেল প্ৰচেছ থাকে ইয়াত ইট ইজ ইউ শ্বুড বি ইউজিং এন এথিকেল প্ৰচেছ ধুনীয়াকৈ নমাই লৈ গৈ আৰু ধুনীয়াকৈ উঠাই অনাটো প্ৰচেছটোৰ এটা এথিক্স হয় আৰু যোনে সেইটো নকৰে কিছুমানে কয় যে মই পাষ্ট লাইফ ৰিগ্ৰেশ্যন কৰোঁ পাষ্ট লাইফত কোন কি আছিলে কিছুমানে ফূৰ্তিৰ কাৰণে কৰে যে মই কি আছিলোঁ লাষ্ট লাইফত দেখুৱাই দিয়াচোন সেইটো পাৰি অফক'ৰ্ছ পাৰি কিন্তু ইট ইজ অনলি আই ইউজ ইট অনলি যদি কিবা এইটো জন্মত যদি কিবা প্ৰকাশ নহয় বা আমি ছল্ভ কৰিব নোৱাৰোঁ তেতিয়া কিন্তু পাষ্ট লাইফ গৈ পেলাই প্ৰব্লেমটো তাৰ পৰা অৰিজিনেট যদি হৈছিল আমি কিন্তু পাষ্ট লাইফতে বস্তুটো ঠিক কৰি ল'ব পাৰোঁ তাৰমানে ৰিইনকাৰ্নেশ্যনটো সঁচা হয় ইউ চি দ্য থিং ইজ ইট ডিপেণ্ডছ নাও উই আৰ ইন এ ভেৰি গ্ৰে এৰিয়া দেই কাৰণ কিছুমানে ভাবে যে লাইফ চ'লটো একে বডিটো চেঞ্জ হয় সেইটো আমাৰ এটা হিন্দু ফিলচফি বুলি ক'ব পাৰি আৰু সেইটো কাৰণে আমি হয়তো এটা পাষ্ট লাইফত যদি কিবা ঘটনা ঘটিল তেতিয়াহ'লে আমি তাতে ৰিফ্ৰেম বুলি কয় ৰিফ্ৰেম কৰি পেলাই ইনফেক্ট মই এটা সৰু এটা ইনচিডেণ্ট এটা দিব পাৰোঁ যদি সময় আছেনে এইগৰাকী মহিলা আহিছিল তেওঁৰ 8 বছৰ বাচ্চা হোৱা নাছিলে আৰু লাইফ ইজ ভেৰি হেপ্পী চব চিকিৎসাৰ কৰিলে 8 বছৰ বিয়া হ'ল
ল'ৰা ছোৱালী হোৱা নাই সেইটো অতি ডাঙৰ দুখ চ' এজ এ কাউন্সেলৰ মই ফাৰ্ষ্ট অবভিয়াছলি সুধি চাম তোমাৰ ফেমিলিৰ প্ৰব্লেমছ আছে নেকি সেইটো স্বাভাৱিক আমি সুধিবই লাগিব নৰ্মেল এটা কাউন্সেলিং ছেশ্যন কৰা হয় কিন্তু যেতিয়া দেখিলোঁ লাইফ ইজ হেপ্পী হাজবেণ্ডৰ লগত ৰিলেশ্যন অতি হেপ্পী ন' প্ৰব্লেমছ ইন চাইল্ডহুড একো নাই তেতিয়াহ'লে হোৱাট টু ডু লেটছ ডেলভ ইন টু আ পাষ্ট লাইফ past life atala golu usually you will go to the past life jot problem to hoisile so you may bypass 2 lives okay you won't go to you may bypass 2 lives ame duk amar okhomiyat koina agor jonmot ma ki bhal kam korilu aji আমাৰ এনচেষ্টাৰ্ছবোৰ এইটো কনচেপ্ট খুব ভালকৈ বুজি পাইছিলে থাকি গ'ল এই মই আগৰ জন্ম এই কি নহ'ল আজি যে এই মানুহজনক দেখিলে আজি মোৰ দিনটোৱে বেয়া হ'ব বা মই কি দুখ কৰিলোঁ বা কি ভাল কাম কৰিছিলোঁ এইবোৰতো আমাৰ মানুহে কয়ে কাৰণ থাকে এভৰিথিং ইজ ৰুটেড ইন চায়েন্স একচুৱেলি কিন্তু হয়তো তেওঁলোকে নাজানিছিলে যে এইটো চ' এই মানুহগৰাকীক যেতিয়া লৈ গ'ল তেওঁৰ লাইফ হ'লে আগৰ লাইফ এটালে তাত দেখা হ'ল মানুহগৰাকীৰ বা ট্ৰেইন এখনত গৈ আছে তেওঁ নিজে কৈ গৈ আছে দেই যে মই ট্ৰেইন এখনত গৈ আছোঁ মোৰ হাজবেণ্ড মোৰ কাষত আছে মোৰ কোলাত মোৰ বাচ্চাটো আছে তাৰমানে ইন এ পাষ্ট লাইফ শ্বি ৱাজ এ মাদাৰ তেখেত মাক আছিল কিন্তু তেতিয়া কিন্তু কৈছে যে ইমান কাজিয়া হৈছে এই জেগাত কিবা কাজিয়া লাগিছে কমিউনেল ভাইলেঞ্চ হৈছে ট্ৰেইনখনত তেওঁ গৈ আছে তেওঁ খিৰিকীৰ পৰা দেখিছে কমিউনেল ভাইলেঞ্চ হৈছে আৰু তেওঁ হাজবেণ্ডৰ লগত তেওঁ বহি আছে 3টা মানুহ সোমাই আহি তেওঁৰ হাতৰ পৰা বাচ্চাটো কাঢ়ি তেতিয়া মানুহজনী ইমান ডাঙৰকৈ চিঞৰিছে বিকজ শ্বি ইজ ৰিলিভিং ইট বুজি পাইছা ন শ্বি ইজ ৰিলিভিং ইট এনেকুৱা ডাঙৰকৈ চিঞৰিছে চবেই মোক সুধিছে কি হৈছে কিয় চিঞৰিছা তাই কৈছে মোৰ বাচ্চাটোৰ ডিঙিটো কাটি দিলে যোনে আহিছিল ভিতৰত ডিঙিটো কাটিলে সেই মানুহজনী যে চিঞৰিছিল শ্বি উইটনেছড হাৰ চাইল্ডছ ডিকেপিটেশ্যন চকুৰ আগত তুমি এটা মোক কোৱা ব্ৰেইনটো চিজ হৈ গ'ল সেই মুহূৰ্তত সেই চিজ যে হৈ গ'ল ব্ৰেইনটো এতিয়ালৈকে খোল খাই যোৱা নাই কাৰণ ইমান ডাঙৰ দুখ এটা পালে বুজি পাইছানে চ' দেট ৰিমেইনড বাট সেই ৰিফ্ৰেমিংটো মই যে ক'লোঁ সেই সময়ত ৰিফ্ৰেমিংটো থেৰাপিষ্টে খুব ধুনীয়াকৈ কৰিব পাৰে সেইটো চাগে সপোনটো তাতে চাগে সঁচা ঘটনা হৈছিল কিন্তু ৰিফ্ৰেমিংটো হ'ল মানুহজনীক ক'লে তোমাৰ বেবীটোক লৈ আনা ক'ত গ'ল নাই খিৰিকীত পেলাই দিলে লৈ আনাগে যোৱা তাই গৈ বেবীটোক আনিলে মূৰটো কৈছে মূৰটো লগাই দিয়া বেবীটো দিছ ইজ অল মিথলজিকেল তোমাৰ ব্ৰেইনত তুমি চব কাম কৰিব পাৰা চ' শ্বি এটাচ দ্য হেড দ্য বেবী ষ্টাৰ্টেড টু ব্ৰিথ গাখীৰ খুৱাই দিয়া বেবীটোক মাকে গাখীৰ খুৱালে মাকজনী কান্দিছে ফূৰ্তিত কান্দিছে বাচ্চাটো যে আকৌ জন্ম পালে আৰু ট্ৰেইনখন গুচি গ'ল দ্য লেডি ৱাজ হেপ্পী শ্বি ৱাজ ব্ৰট আউট অফ দ্য ষ্টেট অফ হিপন'চিছ 3 মাহৰ পিছত দ্য লেডি বিকেম প্ৰেগনেণ্ট কনচিভ কৰিলে আৰু এবছৰ পিছত বেবীটোক লৈ আনিছে সৰু ল'ৰা এটা জন্ম পালে চ' দেৰ ইজ এ কানেকশ্যন টু দ্য মাইণ্ড এণ্ড দ্য বডি The mind, if it is not free, it will affect the body. Etu kintu sababik, etu hosa kotha. The mind-body connect is very strong. And if you can't heal the mind, your body cannot heal. It all starts in the mind. So mind to main bostu. Mind is the main thing. You must try methods to keep your mind free of tensions, stresses, anxiety. Jiman para. Atori thakile, tumi body will respond correspondingly. আমি শেষৰ ফাললৈ আহিছোঁ যদি মই আপোনাক সুধোঁ যে মানে মই ভাবোঁ আৰু জীৱনত এটা গ'ল যোনটো আমাৰ টুৱাৰ্ডছ দি এণ্ড অফ লাইফ হয় যে ডাঙৰ পইচা সম্পত্তিও নহয় জীৱনত সুখটো লাগে এতিয়া এই সুখটো পাবলৈ আজি আমি বিভিন্নটা কথা পাতিলোঁ বিভিন্নটা এৰিয়াজৰ কথা পাতিলোঁ বাট দেন যদি এতিয়া শ্বৰ্টলি মই আপোনাক সুধোঁ কেতিয়াবা আজিকালি আমি ডিছকাভাৰ কৰিছোঁ এনজাইটি কি ডিপ্ৰেশ্যন কি আজিকালি এনেকুৱা হৈছে যে আমি মানুহক ইমান এৱেৰ কৰি দিওঁ যেতিয়া আমি চিমটমছবিলাক কৈ দিওঁ এনজাইটি ডিপ্ৰেশ্যনৰ কি কোনোবা যদি কাৰোবাৰ হোৱাও নাই তেওঁলোকে ৰিলেট কৰি ইমান ভাবি দিয়ে ইমান অ'ভাৰ থিংক কৰে যে তেওঁলোকৰ তেনেকুৱা হৈ যায় অ'ভাৰ থিংকিংটো এটা বহুত ডাঙৰ প্ৰব্লেম হৈ আছে চ' ইন অৰ্ডাৰ টু এটেইন পিচ আৰু জীৱনত সুখ অৱলম্বন কৰিবলৈ বা পাবলৈ এই অ'ভাৰ থিংকিংটোক কেনেকৈ টেকেল কৰিব পাৰি আৰু মই অ'ভাৰ থিংকিঙকে পাৰ্টিকুলাৰলি মেনশ্যন কৰা মেইন ৰিজনটো হৈছে মোৰ ফিল হয় এই অ'ভাৰ থিংকিঙে আমাক বহুত বস্তুৰ পৰা মানে এটা কাৰ্ভ কৰি ৰাখিছে যে আমি এই পাৰ্টিকুলাৰ বস্তুটো এটেইন কৰিব পৰা নাই চ' অ'ভাৰ থিংকিঙক টেকেল কেনেকৈ কৰিব পাৰি অ'ভাৰ থিংকিং কামছ ফ্ৰম এ ভেৰি ক্ৰিটিকেল মাইণ্ড তোমাৰ যদি মনটোৱে খুব খুটখাটকৈ কথা ভাবি থাকে অনবৰতে তেতিয়াহ'লে তোমাৰ অনবৰতে তুমি ভাবিয়ে থাকিবা তোমাৰ মনটো তুমি ৰিলেক্স কৰিব দিয়াই নাই ইউ ন' চ' দ্য আনচাৰ টু ইয়'ৰ কুৱেশ্যন how to not overthink. There are some techniques. মই অলপ টেকনিক্স দুটামান কৈ দিওঁ যিহেতু আমি মানে হেণ্ডছ অন টেকনিক্স কেইটামান থাকে যিটো মই ক'ব বিচাৰোঁ কিন্তু দ্য অভাৰ থিংকিং মাইণ্ড কেন বি এ ভেৰি ডেঞ্জাৰাছ থিং
because it stops you from thinking about other things. Now, what do I do? So how do I do it? What do I do? Because moi আজি বিভিন্ন problems আজি গুটে দিনটো মই counseling কৰি মই আজি ইয়ালে আহিছো. So সেই problems বিলাক মই যদি হেবোৰ লৈ জড়িত হৈ থাকো, I will not actually find my own peace. So the first thing you have to understand is you have to value your own peace. For that, তুমি নিজৰ শান্তিটো একদম number 1 prioritize কৰিবই লাগিব. Number 1 priority that মই এই অশান্তিটোৰ পৰা মই আঁতৰি থাকিব লাগিব. বাৰে প্ৰতি ভাবি থাকাটো মোৰ কাৰণে কাম দিয়া নাই, একো ভাল কাম হোৱা নাই. So you will have to remove your mind from the overthinking mode. For that, I feel overthinking comes from, say, for example, মই যদি আজি বেছিকে ভাবি থাকো এটা কথা, মই বেছি দলে গুচি গৈছো. So সেইটো নকৰি মই অলপ মই মনটো বেলেগ ভাবেৰে ভৰাই দিলে, then I will be away from that overthinking mode. অলপ ধৰিব পাৰিছানে? মানে ডেপথত যোৱাতকে সেই বস্তুটোত we stay in a surface on another thing. Exactly. So for example, তোমার মনটো অটৰাবৰ কাৰণে কিছুমান তোমাৰ টেকনিক্স আমাৰ থাকে. So for example, তোমাৰ ব্ৰেইনটো তুমি কগনিটিভ এক্টিভিটি এটা, for example, মই কি কৰোঁ মোৰ ৰুমত মই ব্ৰেইনটো ক্লেন্স কৰিবৰ কাৰণে মই এটা ৰুবিক কিউব এটা থৈ দিওঁ মোৰ ডেস্কৰ ওপৰত. কগনিটিভ আপোনাৰ ব্ৰেইন লৈ পেলাই মই সেই অকমান যে এইটো যে কৰিলোঁ, অকমান যে ভাবিব লগা হ'ল বেলেগ বস্তু এটাত, সেইটো প্ৰেক্টিকেল টিপ এটা তোমাক দিছোঁ. সেই প্ৰেক্টিকেল টিপতো তোমাৰ মনটো অলপ সময় আঁতৰি থাকে সেই overthinkingৰ পৰা. So what you are doing is allowing your brain to relax. Okay. So you must understand that এইবোৰ বাৰে প্ৰতি ভাবি থকাটো মোক একো, it's not taking me in any place. But there is also an attachment overthinking লৈ পেলাই critical thinking to এইটো parenting লৈ পেলাই কিন্তু কিছুমান দুখ থাকে ইয়াতে. কাউন্সেলিঙৰ যোগেদি কৈছোঁ, পেৰেণ্ট এজনে যদি খুব বেছি ক্ৰিটিকেল হয় বাচ্চাক, এনেকৈ কৰিব নালাগিছিল ন, এনেকৈহে কৰিব লাগিছিল, এইটো ভুল হৈছে নহয়, এইটো কিয় এনেকৈ কৰিলা, অন্যবৰতে যোনে বাধা দি থাকে, that child begins to think that মই কোনো এটা কামেই মই ঠিক কৰিব নোৱাৰোঁ, সেইকাৰণে বাৰে প্ৰতি ভাবি থাকে আৰু সেইটো আল্টিমেটলি অভাৰ থিংকিং হৈ যায় পিছলে. চ' অলপ চাইল্ডহুডৰ কথা থাকে ইয়াত, সেইটো মই ক'বলৈ বাধ্য পৰিছোঁ বিকজ ইট ইজ ভেৰি ইম্পৰ্টেণ্ট পেৰেণ্টিঙৰ ওপৰত কথা. আৰু যদি পেৰেণ্টছে ইয়াত যি শুনিছে এই পডকাষ্টটো, তেওঁলোকে গম পাব যে অলপ বিন্দাছত থকাটো মই ভাবোঁ উচিত. সৰু কথাবিলাকত ধৰি থকাতকৈ অকল ডাঙৰকেইটাক ধৰিব. এই জোতা বাৰ পেলাই বেয়াকৈ দিলে, ঠিক আছে থাকক, বাচ্চাটোতো বেয়া হোৱা নাই. বা চিগাৰেট যোনদিনা খাব সেইদিনা কিন্তু গালি দিব, বুজি পাইছেনে? যোনদিনা স্ম'ক কৰিব বা ড্ৰিংক কৰিব সেইদিনা গালি দিব. কিন্তু যোনদিনা এটা ৰিমুভেবল টেটু লগালে সেইটো বাৰু ঠিক আছে, সেইটো আবার গুচি যাব. যোনটো বস্তু পাৰ্মানেণ্ট নহয়, সেইটো সময় লৈ পেলাই কিছুমান ফেজেছ পাৰ হওক, সেইবোৰ আই থিংক পেৰেণ্টছ মাষ্ট আণ্ডাৰষ্টেণ্ড, এৰি দে, ইমান লাগি নাথাকিবি. ইট ডাজন্ট হেল্প দ্য চাইল্ড, ইফ এনিথিং ইট একচুৱেলি ষ্টাণ্টছ দ্য চাইল্ড ফ্ৰম নৰ্মেল গ্ৰ'থ. চ' তেতিয়া অভাৰথিংকিংটো এনেও নাই কম হ'ব, বিকজ দে লিভ ইন এ বিন্দাছ হৈ থাকে, হেপী হৈ থাকে. হেপী গো লাকি ইজ দ্য বেষ্ট ৱে টু বি. মই সঁচা কথা কৈছোঁ, বেছিকৈ ভাবি থাকিলে ইট কেন বি ডেট্ৰিমেণ্টেল টু ইউ. চ' দেট ইজ দ্য ওৱান টেকনিক. দেৰ আৰ আদাৰ টেকনিক্স, ডিপ ব্ৰিডিং থাকে, ভিজুৱেলাইজেশ্যন থাকে, সেইবোৰ বাৰু অলপ ডেপথত যোৱা. আজি বাৰু সময় নহ'ব, বেলেগ এদিনা ক'ম সেইখিনি. কিন্তু বিৰাট ভাল লাগিল মেম আজি. আচলতে মই নিজৰো বহুত প্ৰব্লেমছৰ আনচাৰ্ছ পালোঁ, আৰু আই হোপ আমাৰ যোনে চাই পডকাষ্ট বা যোনে শুনে তেওঁলোকেও নিজৰ লগত ৰিলেট কৰি প্ৰব্লেমছবোৰৰ চলিউশ্যন পাব. আপোনাক মই শেষত এটা কথা সুধিব খোজোঁ যে এই গোটেই পডকাষ্ট এপিছডটো কৰাৰ পিছত আপুনি নিজে ফিল কৰিছেনে এই পডকাষ্টটো হেল্পফুল হ'ব বুলি? জানা, আই এম ছ' গ্লেড তুমি যে এই লাষ্ট কুৱেশ্যনটো এনেকৈ সুধিছা, কাৰণে মই আজি 5,000 মাইলছ আহিছোঁ এইখন দেশলৈ. আজি মই 30 years হ'ল এইখন দেশত থকা. মোৰ লাইফৰ পাৰ্পাছটো কি আছিলে মই কেতিয়াবা সোধোঁ, আৰু মই এতিয়া 55 years হ'লোঁ, মই এতিয়া প্ৰশ্নবোৰ নিজে সোধোঁ নিজকে, হোৱাট ৱাজ মাই পাৰ্পাছ? আমাৰ চবৰে ইকিগাই এটা থাকে. ইকিগাই মিনছ ইয়ৰ পাৰ্পাছ ইন লাইফ. আমাৰ চবৰে, আই থিংক এভৰিবডি শুড আস্ক দেমছেলভছ, হোৱাট ইজ মাই পাৰ্পাছ ইন লাইফ? আই ন' মাই পাৰ্পাছ ইন লাইফ. ইট ইজ টু হিল ছাফাৰিং. to heal suffering in any way. আৰু মই বিশ্বাস কৰোঁ আজিতো তোমাক মই কিয় য়েছ ক'লোঁ, মই লগে লগে য়েছ কৰিছোঁ. মই কেতিয়াও মই আজি গোটেই দিনটো কাম কৰি মই আহিছোঁ কাৰণ এটাই যে আজি আমাৰ আলোচনাৰ মাজত কোনোবাই বুজিব যে য়েছ, সেইটোতো ঠিকেই, মই যদি এনেকৈ ভাবিবলৈ লওঁ মোৰতো হয়তো শান্তি পাম. এইটো আশা কৰি মই আহিছোঁ আজি. আৰু তোমাৰ লগত আলোচনা কৰি মোক খুব ভাল লাগিছে, কাৰণ তুমি সঁচাই মন দি মোক প্ৰশ্নবোৰ সুধিছা, বুজিছা, আৰু তুমি যদি বুজিছা আই এম চিয়'ৰ অডিয়েঞ্চে বুজিব. চ' মোৰ আশাটো সেইটো আছিল যে অলপ মই যিমানখিনি জানো আজিলৈকে অলপ, কিন্তু সেইখিনি যদি আজি মই শ্বেয়াৰ কৰিব পাৰিছোঁ আৰু তাৰ মাজত যদি কাৰোবাক শান্তি দিব পাৰিছোঁ অলপ হ'লেও, সেইখিনিয়ে মোৰ হেপিনেছ সেইটোৱে. থেংক ইউ ছ' মাছ মেম. শেষত আৰু কিবা ক'ব খুজিব আপোনাৰ ফালৰ পৰা?
মোৰ খালি খুব ভাল লাগিলে ফাৰ্ষ্ট অফ অল আৰু তোমালোকৰ যিটো এণ্ডেভাৰ যিটো তোমালোকৰ ডিউটি কৰিছা ইয়াত ইমান ডাঙৰ এটা দায়িত্ব ল'ৰা ছোৱালীক অলপ উৎসাহ দিয়াটো বহুত ডাঙৰ more than that I am grateful I think more than anything else and gratitude is one of the life's most beautiful emotions gratitude and thankfulness to everything to this situation to coming here to disseminating information and for having me as your guest. I'm grateful. So thank you. And I hope it has helped others as well. আৰু এটা আমি ভাল পিছলৈকে এপিসোড কৰিম আৰু ডেপথত কথা পাতিম নিশ্চয় আৰু থ্যাংক ইউ সো মাচ মেম ইমান টাইম দিয়াৰ কাৰণে ইমান কষ্ট কৰি আহাৰ কাৰণে আৰু আমি পডকাষ্টটো ইয়াতে এণ্ড কৰিম গ্ৰেট থ্যাংক ইউ এই পডকাষ্টৰ এপিসোডটো চোৱাৰ বাবে অশেষ ধন্যবাদ আমি আশা কৰোঁ কিবা এটা সহায় মানে মই নিজেও যেতিয়া এই পডকাষ্টটো কৰি আছিলোঁ সেই সময়ত মই নিজে বহুত প্ৰশ্নৰ উত্তৰ পালোঁ আৰু মই আশাবাদী আপোনালোকেও নিজৰ মনত থকা প্ৰশ্নৰ উত্তৰ বিচাৰি পালে আমি চেষ্টা কৰিম এনেকুৱা ধৰণৰ এপিছ'ডছ লৈ আপোনালোকৰ ওচৰ আহিবলৈ জুলাই মাহ ছামাৰ ভেকেশ্যন চলি আছে খুব এক্সাইটিং এপিছ'ডছ এইকেইদিন আমি আপোনাৰ লগত আহিম কিন্তু সেইখিনি সম্ভৱ নহ'ব যদি আপুনি আমাক উৎসাহ নিদিয়ে যদি আপুনি আমাক সহায় নকৰে সেয়েহে যদি এই পডকাষ্টটো চাই ভাল পালে আমাৰ ভিডিঅ'টো লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণ যেতিয়া আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰে ভিডিঅ'টো লাইক কৰে আমি উৎসাহ পাওঁ আৰু অলপ কষ্ট কৰি এটা নতুন ভিডিঅ' এটা নতুন পডকাষ্ট বনাবলৈ এই ভিডিঅ'টো চোৱাৰ বাবে আৰু পডকাষ্ট শুনাৰ বাবে ধন্যবাদ